students, মই সমীরণ বৰা আৰু তোমালোকে চাই আছা তোমালোকৰ ইউটিউব চেনেল জ্ঞানম টিউশ্যন। এই চেনেলটোৰ যোগেদি আমি ক্লাছ টেনৰ জেনেৰেল ছায়েন্স, ক্লাছ ইলেভেন আৰু টুৱেলভৰ ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ইম্পৰ্টেণ্ট টপিকবিলাক ডিছকাছ কৰি থাকোঁ। গতিকে যদিহে তুমি ক্লাছ টেনৰ ষ্টুডেণ্ট বা ক্লাছ ইলেভেন বা টুৱেলভৰ ছায়েন্সৰ ষ্টুডেণ্ট, তেতিয়াহ'লে এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা এণ্ড কাষত থকা বেল আইকনটো প্ৰেছ কৰা, যাতে আমি দিয়া যিকোনো নতুন ভিডিঅ' তোমালোকৰ ওচৰত গৈ পায়। আমি পঢ়ি আছোঁ তোমালোকৰ সৈতে ইউনিট এণ্ড মেজাৰমেণ্ট অৰ্থাৎ ক্লাছ ইলেভেন ফিজিক্সৰ চেপ্টাৰ টু, আৰু তাৰ এইটো হ'বলৈ গৈ আছে আজি লেকচাৰ নাম্বাৰ 7। গতিকে ইয়াৰ আগতে আমি পঢ়া সেই লাষ্ট 6টা ক্লাছৰ ভিডিঅ' যদি তোমালোকে একাধিক্ৰমে চাব বিচাৰা, তেতিয়াহ'লে আমাৰ ডেছক্ৰিপশ্যনত মই দি দিছোঁ, তোমালোকে প্লে'লিষ্টটোত যাবা আৰু প্লে'লিষ্টটোত গৈ আটাইকেইটা ভিডিঅ' তোমালোকে চাব পাৰা যিসকলে এতিয়ালৈকে চোৱা নাই। লগতে আমাৰ জ্ঞানম টিউশ্যনৰ যোগেদি চলি থকা লাইভ টিউশ্যন ক্লাছৰ বিষয়ে জানিবৰ বাবে তোমালোকে আমাৰ ডেছক্ৰিপশ্যনত থকা যিটো হোৱাটছএপ নাম্বাৰ আছে তাত আমাক কণ্টেক্ট কৰিব পাৰা, আৰু সেই লাইভ টিউশ্যন ক্লাছৰ ডেমো ক্লাছ যদি তোমালোকে চাব বিচাৰা তেতিয়াহ'লে ডেছক্ৰিপশ্যনত মই দি দিছোঁ, তাত গৈ লিংকটোত ক্লিক কৰিলে তোমালোকে এটা ডেমো ক্লাছো চাব পাৰিবা। ঠিক আছে, গতিকে পলম নকৰি আমি আৰম্ভ কৰোঁ আজিৰ ক্লাছটো। আজি আমি কি কি পঢ়িবলৈ গৈ আছোঁ সেইখিনি প্ৰথমতে চাই লওঁ। কণ্টেণ্ট অৰ্থাৎ কি কি পঢ়িম আমি আজি, এক মিনিট, মই এটা বস্তু উলিয়াই ল'ব লাগিব। অ'কে, চোৱা, আমি পঢ়িবলৈ গৈ আছোঁ ডাইমেনশ্যনছ অফ ফিজিকেল কোৱান্টিটিজ। একেবাৰে মানে নতুন এটা টপিকেই হ'ব যিসকলে আজিলৈকে পঢ়া নাই, বুজি পাইছানে? ডাইমেনশ্যন এণ্ড ফৰ্মুলা, ডাইমেনশ্যনছ, এইবিলাক ফিজিকেল কোৱান্টিটি বুলি ক'লে আমি চেপ্টাৰটোৰ আৰম্ভণিতে পঢ়িছোঁ যে ৰাশি, ৰাশি মানে কি, যিবিলাক বস্তু আমি কিবা এটা মান আৰু এটা তাৰ এককৰ দ্বাৰা লিখোঁ, ইউনিটৰ দ্বাৰা লিখোঁ। যেনেকৈ ধৰি লোৱা মই ক'লোঁ ওৱান, ওৱান বুলি ক'লে মই ওৱান এটা নাম্বাৰহে বুজিম, কিন্তু মই যদি লিখোঁ ওৱান মিনিট, মই যদি লিখোঁ ওৱান ছেকেণ্ড, মই যদি লিখোঁ ওৱান কিলোমিটাৰ, তেতিয়া কিন্তু মই কিবা এটা বস্তু গম পাম যে এইটো এটা লেংথ অৰ্থাৎ দৈৰ্ঘ্যৰ কথা কোৱা হৈছে, এইটো এটা ছেকেণ্ড অৰ্থাৎ টাইমৰ কথা কোৱা হৈছে, বুজি পাইছানে? মই যদি কওঁ ওৱান কেজি তেতিয়াহ'লে বুজি পাবা যে এইটো মাছ অৰ্থাৎ ভৰৰ কথা কোৱা হৈছে, হয়নে? গতিকে আমি যেতিয়া এটা মেগনিচিউড, ইয়াক আমি মেগনিচিউড বুলি কওঁ, আৰু এটা ইউনিট, এই যিটো আমি একক বুলি আগতে পঢ়ি আহিছোঁ ক্লাছ টেনলৈকে, যিসকল অসমীয়া মিডিয়ামতে আছিলা, মই জানো যে প্ৰায়বিলাক ষ্টুডেণ্ট অসমীয়া মিডিয়ামৰ হয়, সেইবাবে মই মানে আছিলা, এতিয়া নতুনকৈ ইংলিছ মিডিয়ামত আহিছা, সেইবাবে মই দুয়োটা লেংগুৱেজতে অলপ অলপকৈ কৈ গৈছোঁ দেই, যে এইটো আমি যিটো একক বুলি কৈছিলোঁ এতিয়া আমি ক'ম ইউনিট। সেই মেগনিচিউড আৰু ইউনিটটোৰে সৈতে একেলগে তাকে আমি কি বুলি কওঁ, এটা ফিজিকেল কোৱান্টিটি। সেই ফিজিকেল কোৱান্টিটিবিলাকৰ ডাইমেনশ্যনছ পঢ়িম আমি ধুনীয়াকৈ আজিৰ ক্লাছটোত। তাৰপিছত আহিব কি চোৱা, ডাইমেনশ্যনেল ইকুৱেশ্যন, প্ৰিন্সিপল অফ হোমোজেনিটি অফ ডাইমেনশ্যন, তাৰমানে এই ডাইমেনশ্যনৰ লগত ৰিলেটেড এটা ধৰ্ম, এটা প্ৰিন্সিপল, ডাইমেনশ্যনেল কনচিষ্টেঞ্চি অফ ইকুৱেশ্যনছ আমি পঢ়িলে বুজি পাম। এক্সাম্পল 2.5, 2.15, 2.16 and 2.17, এইকেইটা আমি এক্সাম্পল কৰিলে এই টপিকটোৰ লগত ৰিলেটেড বহুতখিনি আমাৰ কনচেপ্ট ক্লিয়াৰ হ'ব আৰু খুব ইম্পৰ্টেণ্ট হয়। ঠিক আছে, গতিকে ক্লাছটো অকণমান দীঘলীয়া হ'লেও তোমালোকে পাৰিলে একেবাৰতে শেষলৈকে চাবা, কিয়নো বহুত দিনৰ মূৰত ক্লাছবিলাক বনোৱা হয়, সেইবাবে মই যিটো ক্লাছ বনাওঁ অলপমান দীঘলীয়াই যায়, এটা ৰিয়েল ক্লাছৰুম নিচিনা ভাবি ল'বা, কপি পেন উলিয়াই লৈ ধুনীয়াকৈ বহি যাবা টেবুলত আৰু কমপ্লিট ক্লাছটো চাবা। এই 10 মিনিট 15 মিনিটৰ ভিডিঅ' বনাই বিশেষ লাভ নাই মোৰ মতে, চ' যিসকলে ভিডিঅ'টো চাবলৈ আহিছা, কিবা এটা শিকিম বুলি আহিছা, এটা ক্লাছত আহিছোঁ বুলি ভাবি লোৱা আৰু গোটেই ক্লাছটো চোৱা, 40-50 মিনিট যিমানৰ হয় লাগে। ঠিক আছে, অ'কে, প্ৰথম টপিকটো আহি গ'ল ডাইমেনশ্যনছ, ডাইমেনশ্যনছ অফ ফিজিকেল কোৱান্টিটিজ। চোৱা, ডাইমেনশ্যন বুলি ক'লে আমি কি বুজোঁ, প্ৰথমতে মই সেইটোৱে লিখাইছোঁ যে ডাইমেনশ্যন অফ এ কোৱান্টিটি অৰ ফিজিকেল কোৱান্টিটি ডেছক্ৰাইবছ দ্য নেচাৰ অফ দ্য ফিজিকেল কোৱান্টিটি, যিটো প্ৰকৃতি এটা ফিজিকেল কোৱান্টিটি, আমি মই যে এইমাত্ৰ দেখাইছিলোঁ সেই ওৱান ছেকেণ্ড, ওৱান কিলোমিটাৰ, ওৱান কেজি, এইবিলাক এই যিটো কোৱান্টিটি, ফিজিকেল কোৱান্টিটিবিলাক তাহাঁতৰ প্ৰকৃতিটো বুজায়, বুজি পাইছানে? আমি তাক কেনেকৈ লিখোঁ অকণমান পিছত গম পামগৈ। এতিয়া যে 7টা ফাণ্ডামেণ্টেল বা বেছ কোৱান্টিটি আছে ডাইমেনশ্যনেল কোৱান্টিটি বুলি ক'লে, আমি তাত 7টা মেইন পাম, কি কি আছে চোৱা, লেংথ, লেংথক আমি এনেকৈ ধৰণেৰে লিখোঁ, প্ৰথমতে আমি ডাইমেনশ্যন লিখোঁতে এই ব্ৰেকেটটো দিব লাগিব, ধৰি লোৱা লেংথ, লেংথ মানে কি, দৈৰ্ঘ্যৰ কথা কৈছোঁ, চ' লেংথৰ কাৰণে আমি লিখোঁ এল, বুজি পাইছানে? তাৰপিছত যেতিয়া মই মাছৰ কথা ক'ম, মাছৰ কাৰণে ডাইমেনশ্যনটো হ'ল কেপিটেল এম, মাছ মানে ভৰ, টাইমৰ কাৰণে ডাইমেনশ্যনটো হ'ল কেপিটেল টি, বুজি পাইছানে? ইলেক্ট্ৰিক কাৰেণ্টৰ কাৰণে হ'ব
এ তাৰ পিছত আমি কি আছে থার্মোডাইনামিক টেম্পারেচার তার মানে টেম্পারেচার তোমালোকে জানা উষ্ণতা থার্মোডাইনামিক হৈছে ফিজিক্সৰ এটা ব্রাঞ্চ যত সেই উষ্ণতা তাপ এইবিলাকৰ বিষয়ে আলোচনা করা হয় সো থার্মোডাইনামিক টেম্পারেচার মানে বেলেগ একো নহয় সিম্পলি তোমালোকে টেম্পারেচার বা উষ্ণতা বুলি ভাবি থোৱা ওকে তাৰপিছত আহা কি আছে লুমিনাস ইনটেনসিটি লুমিনাস ইনটেনসিটি তোমালোকে এই চেপ্টারটোৰ প্লেলিষ্টত যদি যোৱা মেবি সেকেন্ড বা থার্ড এনেকুৱা কোনোবা এটা আমি ক্লাসত পঢ়িছোঁ এতিয়া আকৌ মই ডিসকাস নকৰোঁ সো সেই লুমিনাস ইনটেনসিটিৰ ইউনিটটো অর্থাৎ এককটো হৈছে কেন্ডেলা আর তার কারণে আমি যেটা ডাইমেনশনাল ফর্মুলা লিখো ব্রেকেটটো দিবই লাগিব এইটো ব্রেকেটে দিব লাগিব কিন্তু তারপর ভিতর লিখিম মই স্মল সি স্মল ডি কেন্ডেলা ইয়ার ইউনিটটো দেই তারপর আহিলে অ্যামাউন্ট অফ সাবস্টেন্স মানে হৈছে মোল সো তাক মই এনেকে ধরনে লিখিম এম ও এল হোয়াট ইজ মোল সেয়াও আমি পড়িছো এইটো চেপ্টারতে পড়িছো আগর ভিডিওবিলাক সেইভাবে মই চাবলৈ কৈছো এতিয়া সো আমি তেতিয়াহলে কি গম পালো আমি গম পালো যে এই যে সাতটা আমাক যে কোৱা হৈছে সেভেন ফান্ডামেন্টেল অর বেস কোয়ান্টিটিস এজ সেভেন ডাইমেনশনস আর বিলো তার মানে আমি যেটা ডাইমেনশনাল ফর্মুলা লিখিম তেতিয়া আমি এইকেটার হেল্পতে আমি যিকোনো এককর যিকোনো ইউনিটর আমি ডাইমেনশনাল ফর্মুলা লিখিব পাৰিম এইকেটাক কোৱা হয় বেস কোয়ান্টিটি ইয়ার সহায়ত লিখিম তার মানে বুঝি পাইছা তাতে মই তোমালোকক কৈ থওঁ যে এই এল টু এম টি আটাইতকৈ বেছি এইকেইটাই ইউজ হ'ব ঠিক আছে 90% কেছত এইকেইটাই ইউজ হ'ব এইটো ইউজ হ'ব কিছুমান কেছত এইটো ইউজ আহিব তাৰমানে কিন্তু 90% কেছত এই তিনিটাই তোমালোকক লাগিব ঠিক আছে আৰু বাকী এইকেইটা যদিও দিয়া হৈছে ইমান বৰ বেছি ইউজ নহয় এইকেইটা তোমালোকৰ মেইনলি ইউজ হ'ব আমি দুটামান কুৱেশ্যন কৰিলে অলপমান বেছি ভালকৈ ক্লিয়াৰ হ'ব ডেফিনিশ্যনবিলাক অকল পঢ়ি থাকিলে এইটো ক্লিয়াৰ নহ'ব তাৰমানে বুজি পাইছানে কাক বোলে ডাইমেনশ্যনেল ফৰ্মুলা কি হয় ইমান জনাতকৈ আমি ডাইৰেক্টলি কুৱেশ্যন কৰিলে বেছি ভালকৈ বুজি পাবা ডেফিনিশ্যনটো তথাপিতো মই লিখাই দিছোঁ একবাৰ যে এটা ডাইমেনশ্যনছ অফ এ ফিজিকেল কোৱান্টিটি আৰ দ্য পাৱাৰছ অৰ এক্সপ'নেণ্টছ টু হুইচ দ্য বেছ কোৱান্টিটিছ আৰ ৰেইজ টু ৰিপ্ৰেজেণ্ট দ্য কোৱান্টিটি তাৰমানে ধৰি লোৱা এটা উদাহৰণ যদি মই তোমালোকক দিওঁ ইয়াতে মই ডেফিনিশ্যনটো লিখাই থৈছোঁ অ'কে মই এটা উদাহৰণ মই নিজৰ ফালৰ পৰা দিছোঁ যে নিবা ভেলচিটি বুলি ক'লোঁ অৰ্থাৎ বেগ তোমালোকে জানা যে বেগ মানে কি ওপৰত থাকিব লেংথৰ কথা আৰু তলত থাকিব কিহৰ কথা টাইমৰ কথা তাৰমানে ডিষ্টেঞ্চটো এটা লেংথেই নহয় জানো মই সেইকাৰণে লেংথ লিখিছিলোঁ ঠিক আছে মই ডিষ্টেঞ্চ ডিভাইডেড বাই টাইমেই লিখোঁ জানিবা ডিষ্টেঞ্চটো কি হয় ডিষ্টেঞ্চটো এটা লেংথ হয় যদি ডিষ্টেঞ্চটো লেংথ হয় তেতিয়াহ'লে লেংথৰ মই ডাইমেনশ্যনটো লিখিম তাৰমানে হয়নে আৰু তলত কি আছে টাইম আছে মই কাৰ বাবে ডাইমেনশ্যন লিখিম টাইমৰ বাবে মই ডাইমেনশ্যন লিখিম এতিয়া এই বস্তুটো মই যদি একেলগে লিখোঁ তেতিয়াহ'লে মই কেনেকৈ লিখিম চোৱা টিটো ওপৰত যদি লিখোঁ একেটা ব্ৰেকেটৰ ভিতৰত টি টু দি পাৱাৰ মাইনাছ ওৱান হৈ নাযাব জানো আমি জানো তলত থকা বস্তুটো ওপৰত গুচি গৈছে মাইনাছ ওৱান সো এই যে লিখিছোঁ এল এলৰ ওপৰত পাৱাৰ এটা নাই নেকি আছে কি আছে ওৱান আছে যিটো মই লিখি দিয়া নাই হয়নে আৰু টিৰ ওপৰত কিমান আছে মাইনাছ ওৱান আছে এইকেইটাকে তাৰমানে কি বুলি কোৱা হয় ডাইমেনশ্যন বুলি কোৱা হয় চোৱা ক্লিয়াৰলি লিখা আছে দ্য ডাইমেনশ্যনছ অফ এ ফিজিকেল কোৱান্টিটি যেনিবা ভেলচিটি তাৰ ডাইমেনশ্যন মানে কি হয়নো কি হয় দ্য পাৱাৰছ টু হুইচ দ্য বেছ কোৱান্টিটিজ আৰ ৰেইজড যিমান পাৱাৰলৈ বেছ কোৱান্টিটিকেইটা ৰেইজ কৰা হৈছে তাৰমানে বেছ কোৱান্টিটি বুলি ক'লে ভেলচিটিটোক আমি যেতিয়া ভাঙি পাতি লৈ গ'লোঁ সেই এম এল মাছ ডিষ্টেঞ্চ লেংথলৈ যেতিয়া লৈ গ'লোঁ তেতিয়া দেখিলোঁ যে ডিষ্টেঞ্চ আৰু টাইমৰ মাজত মই এনেকৈ ধৰণেৰে পালোঁ যে ডিষ্টেঞ্চৰ ওপৰত থকা যিটো পাৱাৰ সেইটো কিমান ওৱান আৰু টাইমৰ ওপৰত থকা যিটো পাৱাৰ সেইটো কিমান মাইনাছ ওৱান তাৰমানে কি বুলি ক'বা এতিয়া তাৰমানে ভেলচিটিৰ ডাইমেনশ্যন হৈছে এলৰ পাৱাৰটো ওৱান আৰু টিৰ যে পাৱাৰটো মাইনাছ ওৱান এইকেইটাই হৈছে ডাইমেনশ্যন তাৰমানে কথাটো বুজি পাইছানে তাৰপিছত চোৱা আৰু আমি কুৱেশ্যন কৰিম ঢেৰ কৰিম এইখিনি কৰিম চোৱা এইকেইটা কৰি দিলে একেবাৰে ধুনীয়াকৈ বুজি পাই যাবা কি কি আছে চোৱা ৰাইট দ্য ডিফাৰেণ্ট ডাইমেনশ্যনেল ফৰ্মুলা ফৰ দ্য ফলোয়িং এইকেইটা বস্তুৰ কাৰণে আমি ডাইমেনশ্যনেল ফৰ্মুলা লিখিব লাগে এইকেইটাৰ কাৰণে তাৰ কাৰণে মই তোমালোকক এটা টিপছ দিছোঁ ঠিক আছে এইটো ইউজ কৰিবাচোন যিকোনো বস্তুৰ ডাইমেনশ্যনেল ফৰ্মুলা লিখিব পাৰিবা একদম ইজিকৈ চোৱা
টিপস টু ফাইন্ড ডাইমেনশন অফ এনি ফিজিক্যাল কোয়ান্টিটি, যিকোনো ফিজিক্যাল কোয়ান্টিটির তোমালোকে ডাইমেনশন বিচাৰিব পাৰিবা, এইকেইটা টিপ তোমালোকে ইউজ কৰিবা। নাম্বাৰ ওয়ান, এক্সপ্রেস দ্য কোয়ান্টিটি ইন টু সিম্পলেস্ট ফর্ম হেভিং দ্য বেস্ট কোয়ান্টিটিজ লাইক টাইম, লেংথ, মাস এটচেট্রা। যেনেকে এইমাত্র মই ভেলোসিটির যেটা কথা কৈছিলো, তো ভেলোসিটিটুক মই ভাঙি পাতি কলে লৈ গৈছিলো, ডিস্টেন্স ডিভাইডেড বাই টাইম কৰি লেংথ আৰু টাইমলৈ লৈ গৈছিলো। আৰু তাত লেংথ আৰু টাইমটো কি হয়, বেছ কোৱান্টিটি। যিকোনো বস্তু ভেলোসিটিৰ কথা ক'লে, কেতিয়াবা এক্সিলাৰেশ্যন অৰ্থাৎ ত্বৰণৰ কথা ক'লে, কেতিয়াবা নিউটন যিটো ফ'ৰ্চৰ ইউনিট তাৰ কথা ক'লে, চ' সেইবিলাকক ভাঙি পাতি আমি প্ৰথমতে ক'লৈ লৈ যাব লাগিব, এই ইউনিটকেইটাৰ ফৰ্মটোলৈ লৈ যাব লাগিব। বুজি পাইছা কেনেকে নিম গম পাবা এইকেইটা কৰিলে? ট্ৰাই টু ফাইণ্ড দ্য ইউনিট ফৰ ইচ কোৱান্টিটি, তুমি ভাঙি পাতি লৈ গ'লা ইয়ালে, লৈ যোৱাৰ পিছত প্ৰতিটো কোৱান্টিটিৰ বাবে আমি ডাইমেনশ্যনটো লিখিম। দেন লাষ্টলি ৰাইট দ্য ডাইমেনশ্যন কৰেছপণ্ডিং টু দ্য ইউনিটছ অৰ দ্য বেষ্ট কোৱান্টিটিজ, তাৰপিছত আমি ডাইমেনশ্যনটো লিখিম। চ' মই ওৱান বাই ওৱান তোমালোকক দেখাই থাকিম এতিয়া এই নাম্বাৰ ওৱানটো মই কেনেকে ফ'ল' কৰিছোঁ। ভেলোচিটিৰ ক্ষেত্ৰত তোমালোকে বুজিয়ে পালা, তথাপিতো মই এবাৰ দেখাই দিছোঁ। ভেলোচিটি ফাৰ্ষ্ট ষ্টেপটো কি হয়, এক্সপ্ৰেছ দ্য কোৱান্টিটি ইন টু চিম্পলেষ্ট ফৰ্ম হেভিং দ্য বেষ্ট কোৱান্টিটিজ লাইক টাইম, লেংথ, মাছ এটচেট্ৰা। ইয়াক মই একেবাৰে চিম্পলেষ্ট ফৰ্মটোত মানে কি কৰি ল'ম, এক্সপ্ৰেছ কৰি ল'ম, য'ত অকল কি কি থাকিব পাৰিব, টাইম, লেংথ, মাছ এনেকুৱাবিলাক বস্তুহে থাকিব পাৰিব। যেনেকৈ ধৰি লওক ভেলোচিটি বুলি ক'লে ওপৰত আহি গ'ল ডিষ্টেঞ্চৰ কথা, তলত আহি গ'ল তোমাৰ টাইমৰ কথা, হয়নে? আৰু ডিষ্টেঞ্চ মানেতো লেংথেই হয়, মই এনেকৈ লিখি দিওঁ, ডিষ্টেঞ্চ মানে কি হয়, লেংথেই হয়, আৰু তলত থাকিলে কি, টাইম। এইটো হৈছে ফাৰ্ষ্ট ষ্টেপ, এইটো কমপ্লিট হৈছে তোমাৰ। ইয়াক তোমাৰ ইয়াৰ বাবে তুমি ডাইমেনশ্যনেল ফৰ্মুলাটো লিখিবৰ বাবে তোমাৰ ফাৰ্ষ্ট ষ্টেপটো কমপ্লিট হৈছে। ছেকেণ্ড ষ্টেপ, ট্ৰাই টু ফাইণ্ড দ্য ইউনিট ফৰ ইচ কোৱান্টিটি, প্ৰতিটো কোৱান্টিটিৰ বাবে তুমি ইউনিটটো লিখিব ট্ৰাই কৰা। যেনেকৈ ধৰি লোৱা লেংথৰ বাবে ইউনিট কি তোমালোকে লিখিব পাৰা মিটাৰ, টাইমৰ বাবে ইউনিট কি তোমালোকে লিখিব পাৰা ছেকেণ্ড। লিখিলোঁ, ছেকেণ্ড ষ্টেপ কমপ্লিট। থাৰ্ড ষ্টেপটো লেখা, ৰাইট দ্য ডাইমেনশ্যন কৰেছপণ্ডিং টু দ্য ইউনিটছ অফ দ্য বেষ্ট কোৱান্টিটিজ। এইবাৰ লাষ্ট একদম ফাইনেল ষ্টেপ, এইবাৰ তুমি ডাইমেনশ্যন লিখিব লাগে। লিখি দিয়া ওপৰত আছে মাছ, আমি এইটো নিলিখাকৈ ডাইৰেক্টলিও লিখিব পাৰিলোহেঁতেন, লেংথৰ বাবে কি হ'ব এল, মাছ চৰি মিটাৰ, মিটাৰটো কাৰ বাবে আহে, লেংথৰ বাবে আহে, চ' লেংথৰ ডাইমেনশ্যন, আৰু তলত থাকিলে টাইমৰ ডাইমেনশ্যন। তাৰমানে ইয়াৰ পৰা ডাইমেনশ্যনেল ফৰ্মুলাটো কিমান হ'ব, এল টি মাইনাছ ওৱান, ইয়েছ দিছ ইজ ইয়'ৰ ডাইমেনশ্যনেল ফৰ্মুলা। এইটোৱে ভেলোচিটিৰ কাৰণে হৈ গ'ল। এতিয়া ইয়াৰ পিছত আহিম আমি এক্সিলাৰেশ্যনৰ কাৰণে। চাবা এইটো কৰি দিলে একদম ধুনীয়াকৈ বুজি পাই যাবা, যোনে এতিয়ালৈকে বুজি পোৱা নাই। এক্সিলাৰেশ্যন তাৰমানে কি, ত্বৰণ কয় ন আমাৰ অসমীয়াত, এক্সিলাৰেশ্যন। এক্সিলাৰেশ্যন আমি কেনেকৈ পাওঁ জানো, যে বেগ পৰিৱৰ্তনৰ হাৰ ভেলোচিটি ডিভাইডেড বাই টাইম বুলি আমি জানো। আমি কি কৰিলোঁ, এক্সিলাৰেশ্যনটোক আমি ভাঙিছোঁ ভেলোচিটি ডিভাইডেড বাই টাইম ফৰ্মুলাটো যিটো জানো। এতিয়াও কিন্তু এহেঁতি বেছ কোৱান্টিটিকেইটাত গুচি যোৱা নাই, ভেলোচিটিটোতো বেছ কোৱান্টিটি নহয়। এতিয়া মই ভেলোচিটিটোক আকৌ ভাঙিম, কি হ'ব চোৱা, ডিষ্টেঞ্চ ডিভাইডেড বাই টাইম, আৰু তলত কি থাকিলে, টাইম। হ'লনে? এতিয়া এই টাইমটো তললৈ নমাই দিব পাৰোঁ, চ' কিমান হ'ব, ডিষ্টেঞ্চ ডিভাইডেড বাই টাইমৰ কি, স্কুৱেৰ। ফাৰ্ষ্ট ষ্টেপ ইজ কমপ্লিটেড। ছেকেণ্ড ষ্টেপটোলৈ আহা, ট্ৰাই টু ফাইণ্ড দ্য ইউনিট ফৰ ইচ কোৱান্টিটি, প্ৰতিটো কোৱান্টিটিৰ কাৰণে ইউনিট, ডিষ্টেঞ্চৰ বাবে কি লিখিবা মিটাৰ, টাইমৰ বাবে কি লিখিবা ছেকেণ্ড, ছেকেণ্ড কি স্কুৱেৰ হ'ব। লাষ্ট ষ্টেপ, ৰাইট দ্য ডাইমেনশ্যন কৰেছপণ্ডিং টু দ্য ইউনিটছ অৰ দ্য বেষ্ট অফ দ্য বেষ্ট কোৱান্টিটিজ, হয়নে, ইউনিটছ অফ হ'ব লাগে দেই, অফ দ্য বেষ্ট কোৱান্টিটিজ। এতিয়া মিটাৰৰ বাবে লিখা ডাইমেনশ্যন তোমালোকে তলত লিখিবা, মোৰ জেগা নাই কাৰণে এইফালে লিখিছোঁ এল, ছেকেণ্ড টাইমৰ কথা কোৱা হৈছে, তাৰমানে টি কি স্কুৱেৰ আছে, টি টু দি পাৱাৰ টু, এইটো হৈ গ'ল ডাইমেনশ্যনেল ফৰ্মুলা। কমপ্লিট হোৱা নাই, ইয়াৰ পিছত তোমালোকে লিখি দিবা কেনেকৈ, এল টি টু দি পাৱাৰ কিমান হ'ব, এইটো ওপৰলৈ গ'লে মাইনাছ টু, চ' এল টি টু দি পাৱাৰ মাইনাছ টু, এইটো হ'ব এক্সিলাৰেশ্যনৰ ডাইমেনশ্যনেল ফৰ্মুলা। ঠিক আছে, গোটেইকেইটা কৰিম চোৱা, ফ'ৰ্চ, ফ'ৰ্চৰ বাবে কি হ'ব, চৰি ফ'ৰ্চ। আমি জানো যে ফ'ৰ্চৰ বাবে এটা নিউটনৰ সূত্ৰ এটা আছিলে, ফাদাৰ ইজ ইকুৱেলছ টু মাদাৰ,
F is equals to ma. মনত পৰিছে? So এই সূত্ৰটো আমি লগাম. Force is equals to ma. হয়নে? ma. Mass into acceleration আছিলে. হয়নে? এতিয়া এটো আমি mass বুলি লিখি থওঁ বাৰু. তাৰমানে মই যদি ভালকৈ তোমালোকক লিখি দিওঁ, তেতিয়াহলে এটো এটোৰ কথা কৈছো. যে mass into acceleration. এই বুজিবৰ বাবেহে ভাঙি পাতি লিখাই দিছো. দেই পৰীক্ষাত ইমান দীঘলকৈ কৈ থাকিব নালাগে. যদি কেনেবাকৈ ডাইৰেক্টলি লিখি দিব পাৰে তেতিয়া আৰু ভাল. এই যিখিনি মই কৰি দেখাইছোঁ সেইখিনি ছাইড কেলকুলেশ্যন কৰিব পাৰা তোমালোকে, ৰাফলি কৰি মোহাৰি থৈ আহিব পাৰা, বুজি পাইছা? কিন্তু এনেকৈ কৰিলে ভুল নহয়। মাছ মাছটোতো আৰু মাছেই। তাৰপিছত এক্সিলাৰেশ্যন, এটা কাম কৰোঁ, ইউনিটকেইটা লিখি যাওঁ ডাইৰেক্টলি। মাছ অৰ্থাৎ ভৰৰ কাৰণে ইউনিটটো লিখোঁ কিমান, কিলোগ্ৰাম। এক্সিলাৰেশ্যনৰ কাৰণে ইউনিট কি আছিলে, মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ। আমি জানো ন এইটো এক্সিলাৰেশ্যনৰ ইউনিটটো, ওপৰত থাকিলে লেংথ, তলত থাকিলে টাইমৰ স্কুৱেৰ, গতিকে মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ, হয়নে বাৰু? এইবাৰ তুমি লাষ্ট ষ্টেপটো ফ'ল' কৰাচোন, যে ডাইমেনশ্যনকেইটা লিখি দিয়া। কিলোগ্ৰামটো কি হয়নো, কিলোগ্ৰামটো মাছ হয়, গতিকে আমি এটা কাম কৰিব পাৰোঁ, যেতিয়া ঢেৰ বস্তু থাকে তেতিয়া আমি এনেকৈ লিখি ল'ম। প্ৰথমতে ব্ৰেকেটটো দিম, আমি লিখিম এম এল টি, হ'ল মাছ লেংথ টাইম। যদি কাৰেণ্টৰ কথা থাকে তেতিয়া তাত এটো আহিব, এম্পিয়াৰ, বুজি পাইছা? এতিয়া আমি চিম্পলি কি লিখিম, এম এল টি। দেখিছোঁ যে ইয়াত কাৰেণ্ট চাৰেণ্টৰ কথা নাই, মাছ লেংথ আৰু টাইমহে আছে। তাৰপিছত চোৱা, মাছৰ কাৰণে কিলোগ্ৰামৰ ওপৰত পাৱাৰ কিমান আছে, ওৱান, চ' ওৱানেই হ'ল। লেংথ মিটাৰ কিমান আছে, ওৱান। ছেকেণ্ড টাইমৰ কথা কৈছে, কিমান আছে, মাইনাছ টু, চ' এম এল টি মাইনাছ টু। এইটো কিহৰ বাবে হ'ব, ফ'ৰ্চৰ বাবে। এইটো ডাইৰেক্টলি লিখি থৈ আহিব পাৰা তোমালোকে, যে ফ'ৰ্চৰ বাবে যিটো ডাইমেনশ্যনেল ফৰ্মুলা সেইটো হৈ গ'ল এইটো, এইটোৱে আনচাৰ। এইখিনি তোমালোকে ছাইড কেলকুলেশ্যনো কৰিব পাৰা। তাৰপিছত আহি যোৱা প্ৰেছাৰ, তোমালোকে জানানে প্ৰেছাৰ মানে হৈছে কি, ফ'ৰ্চ ডিভাইডেড বাই এৰিয়া। এইমাত্ৰ আমি ফ'ৰ্চৰ কথা কওঁতে ক'লোঁ যে তাক লিখিম কি বুলি, কি বুলি লিখিম, এম এ, নিউটনৰ লটোৰ পৰা আহিলে। এ মানে এৰিয়া, এৰিয়াটোক মই কি বুলি লিখিব পাৰোঁ, লেংথৰ স্কুৱেৰ নহয় জানো, আচ্ছা এনেকৈ লিখোঁ, লেংথৰ স্কুৱেৰ হ'লে এৰিয়া হয়, হয়নে বাৰু? এতিয়া তোমালোকে ভাবা, মাছৰ কাৰণে কি লিখিবা, কিলোগ্ৰাম। এক্সিলাৰেশ্যনৰ কাৰণে কি লিখিবা, মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ। আৰু দৈৰ্ঘ্যৰ স্কুৱেৰ, তাৰমানে কি, মিটাৰ স্কুৱেৰ। বুজি পাইছানে বস্তুটো, ইউনিটখিনিলৈ আমি লৈ গৈ আছোঁ। নেক্সট ষ্টেপটোত আমি কি কৰিম বুলি কৈছোঁ, ডাইৰেক্টলি লিখি লোৱা। এটা কাম কৰোঁ, এই গোটেইকেইটাক আমি এটা কৰি লওঁ, তাৰমানে এই এম তলতো আছে ওপৰতো আছে, এটা কৰি লওঁ। কিলোগ্ৰাম এম টু দি পাৱাৰ কিমান হ'ব কোৱা, ওপৰত আছে ওৱান, মাইনাছ টু হ'ব, ওৱান মাইনাছ টু কিমান, মাইনাছ ওৱান, আৰু ছেকেণ্ড টু দি পাৱাৰ মাইনাছ টু। য়েছ, তেতিয়াহ'লে ডাইমেনশ্যনেল ফৰ্মুলা ক'ব পাৰিবা নিজে তোমালোকে। এম এল টি বুলি প্ৰথমতে লিখি ল'বা, সহজ হ'ব। মাছৰ বাবে কিলোগ্ৰাম আছে পাৱাৰ ওৱান, ওৱানটো দিবও পাৰা কিন্তু নিদিলেও হয়। এম, এম মানে হৈছে লেংথ কিমান আছে, মাইনাছ ওৱান। এছ মানে হৈছে টাইম কিমান আছে, মাইনাছ টু। য়েছ, এইটো হৈ গ'ল ডাইমেনশ্যনেল ফৰ্মুলা, কিহৰ বাবে, প্ৰেছাৰৰ বাবে। তাৰপিছত লাষ্ট দুটা আছে, কেলেনো এৰি থৈ যাওঁ, পটেনচিয়েল এনাৰ্জি। পটেনচিয়েল এনাৰ্জি, তোমালোকে পটেনচিয়েল এনাৰ্জিৰ ফৰ্মুলাটো লিখা, কি হয়, এম জি এইচ, হয়নে? এমৰ বাবে কি হয়, এম মানে কি হয় ইয়াত, ভৰ, মাছ, তাৰ বাবে ইউনিট কি, কিলোগ্ৰাম। জি মানে কি, এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি, তাৰমানে তোমালোকে এক্সিলাৰেশ্যন চিনি পাইছা এতিয়া, যে বেগ পৰিৱৰ্তনৰ হাৰ। এক্সিলাৰেশ্যনৰ ফলত কি হয়, বস্তু এটা যিমান বেগত গৈ আছে, বোলে 20 কিলোমিটাৰ, তুমি মানে তুমি যেতিয়া বাইকখনৰ এক্সিলেটাৰডাল পকাই যাবা, স্পীডটো বাঢ়ি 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 গৈ আছে, সেইটোক কোৱা হয় এক্সিলাৰেট হোৱা, তাৰমানে তাত ভেলচিটিটো সময়ৰ লগত লাহে লাহে বাঢ়ি বাঢ়ি গৈ আছে, বুজি পাইছানে, 20, 30, 40, 50, সেইটো হৈছে এক্সিলাৰেশ্যন। অ'কে, চ' এইটো আকৌ কি, এইটোও এক্সিলাৰেশ্যন, কিন্তু কাৰ বাবে আহিছে, গ্ৰেভিটিৰ বাবে আহিছে। গ্ৰেভিটি কাৰ বাবে থাকে, আৰ্থৰ বাবে থাকে। তোমালোকে এটা বস্তু জানা কি নাজানা, যে যিকোনো এটা বস্তু যেতিয়া আৰ্থৰ ছাৰ্ফেচত পৰিব ওপৰৰ পৰা, পৰোঁতে বস্তুটো কি হয়, ওপৰৰ পৰা তললৈ পৰোঁতে তাৰ স্পীডটো লাহে লাহে বাঢ়ি আহে, তাৰমানে এটা এক্সিলাৰেশ্যন তাত আহে। সেইটো কাৰ বাবে আহে, সেইটো আৰ্থে, আৰ্থৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চটোৰ বাবে আহে, গ্ৰেভিটিৰ বাবে আহে, তাৰমানে সেই গ্ৰেভিটিৰ বাবে আহে, বাবে সেই যিটো এক্সিলাৰেশ্যন, সেই এক্সিলাৰেশ্যনটোৰ নামটো আমি দি দিছোঁ এটা স্পেচিয়েল নাম, যিটো হৈছে এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি, ডিউ টু তাৰমানে গ্ৰেভিটিৰ বাবে, বুজি পাইছা? আৰু ইয়াৰ বাবে, ইয়াৰ বাবে তেতিয়াহ'লে এককটো কিবা বেলেগ হ'ব নেকি, একেই হ'ব, দুয়োটা এক্সিলাৰেশ্যনেই হয়, খালি এইটো গ্ৰেভিটিৰ বাবে অহাৰ কাৰণে আমি কওঁ এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি।
আর তেতিয়া আমি তার কারণে একটা কনস্ট্যান্ট ভ্যালু কো 9.8 মিটার পার সেকেন্ড স্কোয়ার কিন্তু এটাতো আমি ইউনিটটোতে ফোকাস করব লাগে ডাইমেনশনাল ফর্মুলা উলিয়া বলে কোশ্চেনে নাই কোয়া ট্রাই টু ফাইন্ড দা ইউনিট ফর ইচ কোয়ান্টিটি কি মান হবো বাদ দিয়া ইউনিটটোত ফোকাস করা এক্সিলারেশনের কারণে যেটো ইউনিট তার মানে আমি গম পালো যে এক্সিলারেশন ডিউ টু গ্রেভিটির কারণে সেম ইউনিটেই হবো এইচ মানে কি হাইট বোলে ইয়ারপরা ইয়ালেকে উচ্চতা উচ্চতাটোর বাবে এককটো বেলেগ কিবা হব নি আমি মিটারতে কম গতিকে তার বাবেও আহিলে একক কি মিটার উচ্চতাটো তার মানে এটা আমি লেন্থ বুলি ধরে লব পার তেতিয়াহলে ইয়ারপরা আমি ডাইমেনশনাল ফর্মুলা লিখুতে আচ্ছা আর একটা কাম করো দেখিছো যে এম এম মিটার মিটার দুটা আছে একে লগ করে লো কিলোগ্রাম মিটার স্কোয়ার সেকেন্ড টু দি পাওয়ার মাইনাস টু এবার লিখি দিয়া ফাইনাল স্টেপ এম এল টি আর পাওয়ার বিলাক দি যা কিলোগ্রাম মাস তার মানে কি মান ওয়ান মিটারের বাবে কি আছে টু টাইমের বাবে কি আছে মাইনাস টু হয়ে গেল এটাই হয়েছে পটেনশিয়াল এনার্জির বাবে ডাইমেনশনাল ফর্মুলা কোয়া হয়েছে পটেনশিয়াল এনার্জি তোমালোকে যদি যিকোনো এনেকুৱা বস্তু পোৱা যত এনার্জি আছে হি পটেনশিয়াল হোক হি কাইনেটিক হোক তার কারণে এইটাই হব বেলেগ একো নহয় পটেনশিয়াল এনার্জির কারণে যে কাইনেটিক এনার্জির বাবে তোমালোকে উলিয়াই চাবা হাফ এম ভি স্কোয়ার কাইনেটিক এনার্জির ফর্মুলা কি আছিলে হাফ এম মানে মাস অর্থাৎ ভর ভি মানে ভেলোসিটি তার স্কোয়ার উলিয়াই চাবা একেই ওলাবা তোমালোকে মোক কমেন্ট সেকশনত এইটো একদম জনাবা যে পাৰিছা না নাই পৰা যদি নাই পৰা বুলি কোৱা মই নেক্সট ক্লাছত কৰি দিম লাগিলে বুঝি পাইছা তাৰপিছত চোৱা ৱৰ্ক ফাইনেলি ৱৰ্ক ৱৰ্ক আমি জানো যে ফোর্স দি যেতিয়া ডিসপ্লেসমেন্ট করা হয় তেতিয়াই আমি কার্য হওয়া বলে কোম তার মানে ৱৰ্ক ইজ ইকুয়ালস টু ফোর্স ইনটু ডিসপ্লেসমেন্ট সবে জানো আর ফোর্সটুক আমি লিখো কি বলি এম এ ডিসপ্লেসমেন্টটো থাকিবলে দিয়া এতিয়া বি বলি এবার একক বিলাক লিখি যাওয়া ইউনিট বিলাক এম এ এম মানে মাস এক্সিলারেশন কি মিটার পার সেকেন্ড স্কোয়ার ডিস্টেন্সের বাবে কি লিখিবা মিটার সো গতিকে মই কি লিখিম কিলোগ্রাম মিটার স্কোয়ার সেকেন্ড টু দি পাওয়ার মাইনাস টু তার মানে ইয়ারপরা মই কিমান পাম এম এল টি টু প্রথমতে লিখি ললো মাসর বাবে ওয়ান লেংথর বাবে কিমান টু আর টাইমর বাবে কিমান মাইনাস টু এই টু এটা বস্তু মন করেছা নাকি যে এনার্জির বাবে যেটু পাইছিলো স্যার ওয়ার্কর বাবেও সেম পাইছো চাবাচোন এম এল টু টি টু দি পাওয়ার মাইনাস টু ভিডিওটো অকণমান আগলে কৰি চোৱা যদি লিখি গৈছা কপিখনত দেখিছা হয়নে সো কেলে হৈছে এনেকুৱা আমি এতিয়া প্ৰায়বিলাক কেছতে পঢ়ি আহিছোঁ আগতেও পঢ়ি আহিছোঁ যে কাৰ্য কৰিবলৈ আমাক কি লাগে এনাৰ্জি লাগে আৰু সেই কাৰ্যৰ যিটো একক এনাৰ্জিৰ যিটো একক দুইটা একেই জুল জুল মন পৰিছেনে দুইটাৰে এককটো জুল একক যাৰ একে থাকে তাৰ ডাইমেনশ্যন একে হ'বই বুজি পাইছা গতিকে এনাৰ্জি আৰু ৱৰ্কৰ কি হ'ব ডাইমেনশ্যনেল ফৰ্মুলাটো চেম হ'ব যেনিবা তোমালোকক পৰীক্ষাত এম চি কিউ কুৱেশ্যন দিছে আর তোমালোকক এনেকে কেটামান বস্তু দি দিছে কৈছে যে কার ডাইমেনশনাল ফর্মুলাকিটা সেম হব এটা কুয়েশন এটা বনি যায় চা আনসারটো পাই আছা যত এনার্জি আর ওয়ার্ক থাকি ইউনিট যেহেতু সেম সো ডাইমেনশনাল ফর্মুলাও সেম হব ওকে তারপর আহি যা নেক্সট ডাইমেনশনাল ইকুয়েশন ইজি বস্তু একটাই বস্তু চা যে এন ইকুয়েশন অবটেইন বাই ইকুয়েটিং এ ফিজিক্যাল কোয়ান্টিটি উইথ ইটস ডাইমেনশনাল ফর্মুলা ইজ কল ডাইমেনশনেল ইকুয়েশন এইটো ৱৰ্ড অলপ ভুল হৈ আছে টাইপিং মিষ্টেক অফ দ্য ফিজিকেল কোৱান্টিটি কি কৈছে যে এন ইকুৱেশ্যন ইকুৱেশ্যন মানে কি সমীকৰণ অবটেইন বাই ইকুৱেটিং এ ফিজিকেল কোৱান্টিটি উইথ ইটছ ডাইমেনশ্যনেল ফৰ্মুলা এই ধৰি লোৱা মই যেতিয়া এক্সিলাৰেশ্যনৰ কাৰণে মই যেতিয়া ডাইমেনশ্যনেল ফৰ্মুলাটো উলিয়াইছিলোঁ তেতিয়া মই কিমান পাইছিলোঁ মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ এম এল টি মই এতিয়া মুখতে কৰিব পৰা হৈ গৈছোঁ তোমালোকেও পাৰিবা বেলেগকৈ কৰি নাথাকিলোঁ যেতিয়া মাইণ্ডত আহি যাব যে এক্সিলাৰেশ্যন এম মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ মিটাৰ তাৰমানে ইয়াত মাছৰ কথাই নাই লেংথৰ কথা আছে আৰু টাইমৰ কথা আছে মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ এইটো নহ'ব জানো এম নট যিটো নাথাকে আমি নিলিখিলেও হয় বা আমি এম নট বুলি লিখি দিব পাৰোঁ এম টু দি পাৱাৰ জিৰ' এল টি টু দি পাৱাৰ মাইনাছ টু এইটো হ'ল এক্সিলাৰেশ্যনৰ কি ডাইমেনশ্যন এতিয়া এইটো ডাইমেনশ্যন তাক ডাইমেনশ্যনেল ফৰ্মুলা বুলি কেতিয়া ক'ম ছাৰ যেতিয়া তোমালোকে এই কোৱান্টিটিটো এক্সিলাৰেশ্যনক আমি কিহেৰে বুজাওঁ এৰে বুজাওঁ এ ইজ ইকুৱেলছ টু এইটো যেতিয়া লিখি দিবা এইটোৱে ডাইমেনশ্যনেল ফৰ্মুলাও বেলেগ একো নহয় তাৰমানে ছাৰ একেই থাকিল চোন অঁ একেই থাকিল জাষ্ট এই ইকুৱেল ছাইনটো ইউজ কৰি দিলে সেইটো ইকুৱেশ্যন এটা হৈ গ'ল ডাইমেনশ্যন
লেট ফৰ্মুলা আৰু এইটো হৈ গ'ল ডাইমেনশ্যনেল ইকুৱেশ্যন এইটো হৈ গ'ল ডাইমেনশ্যনেল ফৰ্মুলা যেতিয়া ইকুৱেল তাৰ কোৱান্টিটিটোৰ সৈতে ইকুৱেল কৰি লিখি দিম ইয়াক কম মই ডাইমেনশ্যনেল কি ডাইমেনশ্যনেল ইকুৱেশ্যন বুজি পাইছা এই গোটেইটো ডাইমেনশ্যনেল ইকুৱেশ্যন অকল এইটো ডাইমেনশ্যনেল ফৰ্মুলা লেটছ ইট তুমি ভেলোসিটির কারণে যদি লিখা বোলে মিটার পার সেকেন্ড সো ভি ইজ ইকুয়ালস টু তুমি যেটা লিখিবা এম এল টি বলে মই দি লওঁ মিটার পার সেকেন্ড মাসর কথাই নাই মিটার লেংথর কথা আছে পার সেকেন্ড টি টু দি পাওয়ার মাইনাস ওয়ান এটা অকনমান এনেকে দিলে ভুল হব দেই মাইনাস ওয়ান এনেকে যদি দিয়া তেতিয়াহলে এইটো কি হব এইটো হৈ যাব ভেলোসিটির বাবে ডাইমেনশ্যনেল কি ইকুয়েশন অকল যদি মই এটো লিখো ফর্মুলা ক্লিয়াৰ হৈছে চাগে ইজি বস্তু নেক্সট আহা অনলি দোজ ফিজিকেল কোৱান্টিটিজ এটা ইম্পৰ্টেণ্ট পইণ্ট হয় অনলি দোজ ফিজিকেল কোৱান্টিটিজ কেন বি ছাবষ্ট্ৰেক্টেড হুইচ হেভ দ্য চেম ডাইমেনশ্যন ফৰ এক্সাম্পল কি কৈ আছে চোৱা বস্তুটোত কৈছে যে অকল তেনেকুৱাবিলাক ফিজিকেল কোৱান্টিটিহে আমি যোগ কৰিব পাৰোঁ বা বিয়োগ কৰিব পাৰোঁ যিবিলাক কি হ'ব চেম ডাইমেনশ্যনৰ হ'ব চেম ডাইমেনশ্যনৰ হ'ব তাৰমানে আমি আমি যদি লিখোঁ যে এম নট এল টু টি টু কিবা এটা বস্তু আৰু এইটো কিবা এটা ডাইমেনশ্যন এনে মই লিখিছোঁ তাৰ লগত তাৰমানে মই এনেকুৱা ডাইমেনশ্যনৰ কিবা এটা প্লাছ কৰিব নোৱাৰোঁ য'ত এম টু এল নট টি ওৱান এনেকুৱা হ'ব তাৰমানে বুজি পাইছেনে বস্তুটো কি কৈছোঁ দুয়োটাৰে ডাইমেনশ্যনটো চেম হ'ব লাগিব ইয়াক এনেকুৱা এটা বস্তুৰ লগতহে মই যোগ কৰিব বা বিয়োগ কৰিব পাৰিম যিটো বস্তুৰ ডাইমেনশ্যনটো ইয়াৰ সৈতে চেম হ'ব আদাৰৱাইজ নোৱাৰোঁ ফৰ এক্সাম্পল চোৱা এ ফ'ৰ্চ এণ্ড এ লেংথ কেনট বি এডিট তোমালোকে কেতিয়াবা বাৰু 20 নিউটন প্লাছ 20 মিটাৰ যোগ কৰিব পাৰিছা নেকি নাই পৰা তুমি নিউটন যদি লিখিছা তাৰ লগত তুমি 5 নিউটন 7 নিউটন তুমি তাৰ পৰা 2 নিউটন মাইনাছ কৰা যি কৰা কৰি থাকা কিন্তু নিউটনেই হ'ব লাগিব গোটেইকেইটা তাৰমানে গোটেইকেইটা ফ'ৰ্চেই হ'ব লাগিব ফ'ৰ্চৰ লগতহে ফ'ৰ্চ যোগ হয় বা ফ'ৰ্চৰ পৰাহে ফ'ৰ্চ বিয়োগ হয় লেংথৰ কথা যদি কওঁ তেতিয়াহ'লে লেংথৰ লগত আকৌ লেংথে যোগ হ'ব বা লেংথে তাৰ পৰা বিয়োগ হ'ব ফ'ৰ্চ নহয় তাৰমানে সেইটোৱে কৈছে লেংথ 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 চব লেংথ তাৰমানে কি ডাইমেনশ্যন একেই চব ফ'ৰ্চ তাৰমানে কি একেই ডাইমেনশ্যন একেই ডাইমেনশ্যনৰ বস্তুহে ইটোৰ লগত সিটো যোগ কৰিব পাৰিম বা ইটোৰ পৰা সিটো বিয়োগ কৰিব পাৰিম একে ডাইমেনশ্যনৰ বস্তুহে ইটোৰ লগত সিটো যোগ বা বিয়োগ কৰিব পাৰিম বুজি পাইছা সেইটোৱে হৈছে এইটো তাৰপিছত আহা চেকিং দ্য ডাইমেনশ্যনেল কনচিষ্টেঞ্চি অফ ইকুৱেশ্যন চোৱা ইয়াত যেতিয়া কোৱা হৈছে ডাইমেনশ্যনেল কনচিষ্টেঞ্চি অফ ইকুৱেশ্যন ছাপ'জ এটা সমীকৰণ আছে যেনেকৈ ধৰি লোৱা মই লিখি থকা এফ ইজ ইকুৱেলছ টু এম এইটো এইটো এটা ইকুৱেশ্যন এই ইকুৱেশ্যনটোত ডাইমেনশ্যনেল কনচিষ্টেঞ্চি তাৰমানেনো কি ইকুৱেশ্যন বোলেতো তাত ৰাইট হেণ্ড ছাইড আৰু লেফ্ট হেণ্ড ছাইড থাকিব ইয়াৰ যিটো ৰাইট হেণ্ড ছাইড আছে সেই ৰাইট হেণ্ড ছাইডটোত দুটা বস্তু আছে কি কি আছে ভৰ আছে আৰু একচিলাৰেশ্যন মাছ আৰু একচিলাৰেশ্যন আছে লেফ্ট ছাইডে কি আছে লেফ্ট হেণ্ড ছাইডটোত আছে ফ'ৰ্চ যদি এইটো এটা ইকুৱেশ্যন হ'বলৈ হয় যদি এটা শুদ্ধ ইকুৱেশ্যন হ'বলৈ হয় তেতিয়াহ'লে ইয়াত এটা বস্তু নেচেচেৰী হ'বই লাগিব কি গম পাইছা লেফ্ট ছাইডৰ বাবে যিটো ডাইমেনশ্যন সেইটো ৰাইট ছাইডৰ ডাইমেনশ্যনটোৰ সৈতে মাষ্ট বি ইকুৱেল হ'বই লাগিব নহ'লে এইটো ভুল হ'ব বুজি পাইছানে বস্তুটো সেইটোকে কোৱা হয় ডাইমেনশ্যনেল কনচিষ্টেঞ্চি অফ ইকুৱেশ্যন এতিয়া কি লিখিছোঁ চোৱা প্ৰিন্সিপল অফ হোমোজেনিটি অফ ডাইমেনশ্যনছ এই যে ডাইমেনশ্যনেল কনচিষ্টেঞ্চি তাৰ তলত দুটা মূল নীতি আহি যায় তাৰ প্ৰথম নীতিটো এইটো প্ৰিন্সিপল মানে এটা নীতি অফ হোমোজেনিটি অফ ডাইমেনশ্যনছ এই প্ৰিন্সিপল অফ হোমোজেনিটি মানে কি হয় যে এই প্ৰিন্সিপলটোৰ মতে একৰ্ডিং টু দ্য প্ৰিন্সিপল দ্য মেগনিচিউড অফ ফিজিকেল কোৱান্টিটিজ মে বি এডেড অৰ ছাবট্ৰেক্টেড তাৰমানে মেগনিচিউড মানে কি যিটো মানটো যিকোনো এটা ৰাশিৰ ফিজিকেল কোৱান্টিটি লাগে তুমি বেগ ধৰা দৈৰ্ঘ্য ধৰা উচ্চতা ধৰা এক্সিলাৰেশ্যন ধৰা ফ'ৰ্চ ধৰা ৱৰ্ক ধৰা এনাৰ্জি ধৰা এইবিলাক প্ৰতিটো এটা এটা ফিজিকেল কোৱান্টিটি সেইবিলাকৰ মেগনিচিউড মানবিলাক যেনেকৈ মই ক'লোঁ যেনিবা 2 জুল 2 জুল বুলি ক'লে তাত সেই মেগনিচিউড মানে কি হৈছে এই 2টো তাৰমানে বুজি পাইছা মই যদি কওঁ 15 নিউটন তাৰমানে এই 15টো সেইটোক মেগনিচিউড বুলি কোৱা হয় এই যিটো মানটো তাৰমানে যিটো যিটো নাম্বাৰটো বুজি পাইছানে এককটোৰে সৈতে গোটেইটোক কম ফিজিকেল কোৱান্টিটি ইয়াক কম ইউনিট ইয়াক কম মেগনিচিউড অ'কে দ্য মেগনিচিউড অফ ফিজিকেল কোৱান্টিটিজ মে বি এডেড অৰ ছাবট্ৰেক্টেড ফ্ৰম ওৱান আনাডাৰ কেতিয়া
only if অকল তেতিয়া they have the same dimensions যেতিয়া তাহাঁতৰ same dimension থাকিব এই আগৰ slideটোত মই যিটো বস্তু explain কৰিলোঁ সেইটো ইয়াত same বস্তু খালি ইয়াৰ এটা নাম আছে তাৰমানে সেইকাৰণে মই আকৌ এবাৰ ইয়াত দেখুৱাই দিছোঁ তোমালোকক নামটো হ'ল principle of homogeneity of dimensions এইটো বেলেগ একো বস্তু নহয় এই যে মই ক'লো একে একে বস্তুহে যোগ বিয়োগ কৰিব পাৰিবা তাৰ বাবে এটা প্ৰিন্সিপলে বনাই দিলে যে এইটো এটা নীতি আছে সেই নীতিটোক কোৱা হ'ল প্ৰিন্সিপল অফ হোমোজেনিটি অফ ডাইমেনশ্যনচ বুজিলা নেক্সট আহা আৰু এটা বোলে ধৰ্ম আছে আৰু এটা নীতি আছে এইটো কি চোৱা ডাইমেনশ্যনেল কনচিষ্টেঞ্চি অফ ইকুৱেশ্যন ইয়াক কি বুলি কোৱা হয় ডাইমেনশ্যনেল কনচিষ্টেঞ্চি অফ ইকুৱেশ্যনচ কি হয় নহয় ইয়াৰ মতে একৰ্ডিং টু ইট কি হয় ইন এন ইকুৱেশ্যন এটা সমীকৰণত দ্য ডাইমেনশ্যন অফ দ্য ফিজিকেল কোৱান্টিটিজ শ্বুড বি চেম ইন বোথ চাইডছ অফ দ্য ইকুৱেশ্যন আমি ইয়াৰ আগতে কি বুলি ক'লোঁ যে একে একে ডাইমেনশ্যনৰহে যোগ বিয়োগ কৰিব পাৰি এতিয়া কি বুলি ক'লোঁ এটা সমীকৰণ যেনেকৈ মই সেই এফ ইজ ইকুৱেলছ টু এম এৰ কথা ক'লোঁ বা মই কাইনেটিক এনাৰ্জি ইজ ইকুৱেলছ টু হাফ এম ভি স্কুৱেৰ কথা ক'লোঁ বুজি পাইছা গতি শক্তি তাৰমানে তাৰ কাৰণে হাফ এম ভি স্কুৱেৰ এইবিলাক এটা এটা সমীকৰণ নহয় জানো এই সমীকৰণবিলাকৰ ক্ষেত্ৰত কি হ'ব বুলি কৈছে ইন এন ইকুৱেশ্যন দ্য ডাইমেনশ্যন অফ দ্য ফিজিকেল কোৱান্টিটিজ শ্বুড বি চেম ইন বোথ চাইডছ অফ দ্য ইকুৱেশ্যন তুমি বোলে উলিয়াইছা কাইনেটিক এনাৰ্জি আকৌ হাফ এম ভি স্কুৱেৰ দুইটাৰে ডাইমেনশ্যনটো মিলা নাই তেতিয়াহ'লে এইটো এটা ইকুৱেশ্যন হ'ব নোৱাৰে তাৰমানে গতিকে ফৰ্মুলা আমাক নীতিটোৱে কি ক'লে ডাইমেনশ্যনেল কনচিষ্টেঞ্চি অফ ইকুৱেশ্যনটোৱে আমাক কি বুলি ক'লে যে এটা ইকুৱেশ্যনৰ সোঁফাল বাওঁফাল ৰাইট হেণ্ড ছাইড লেফ্ট হেণ্ড ছাইড দুইটাৰে ডাইমেনশ্যন কিন্তু মাষ্ট বি ইকুৱেল হ'বই লাগিব বুজি পাইছা এইটো হৈ গ'ল ডাইমেনশ্যনেল কনচিষ্টেঞ্চি অফ ইকুৱেশ্যনছ নেক্সট আহা এটা এক্সাম্পল আছে অ'কে এটা বস্তু মই ইয়াতে লিখাব লাগিছিল একচুৱেলি তোমালোকক মই এটা বস্তু কৈ দিওঁ চোৱা ছাপ'জ মে বি মই পিছলৈ ৰাখিছোঁ নেকি একবাৰ চেক কৰি লওঁ দেই গোটেই আমাৰ শ্লাইডখিনি চাই লওঁ ইয়েছ ৰাখিছোঁ চোৱা এই পইণ্টটো চোৱা এইটো মই আগতীয়াকৈ অলপ দেখাই যাওঁ এটা ইম্পৰ্টেণ্ট পইণ্ট দেই যে ইফ এন ইকুৱেশ্যন ফেইলছ দ্য ডাইমেনশ্যনেল কনচিষ্টেঞ্চি টেষ্ট ইট প্ৰুভছ ৰং অৰ দ্য ইকুৱেশ্যন ইজ কনচিডাৰ্ড টু বি ৰং ছাপ'জ আমি কিবা এটা ইকুৱেশ্যন বনাইছোঁ আৰু ইকুৱেশ্যনটো বনাই ছাপ'জ মই এইটো জানিবা এনে এনেই মই ভুলকৈ এটা ইকুৱেশ্যন লিখোঁ ভেলচিটি ইজ ইকুৱেলছ টু বোলে ডিষ্টেঞ্চ ডিভাইডেড বাই মাছ এই একদম ভুল এটা ইকুৱেশ্যন লিখিছোঁ যিটো ৰং তাৰমানে ৰং এনেইতো তোমালোকে এতিয়া দেখি গম পাইছা এইটো ৰং বুলি বাট কেতিয়াবা কমপ্লিকেটেড কিছুমান ইকুৱেশ্যন আহি যাব পাৰে সেই ক্ষেত্ৰত এইটো এটা ৰং ইকুৱেশ্যন জানিবা আৰু এই ইকুৱেশ্যনটোত কি হ'ব তোমালোকে টেষ্ট কৰি চালে দেখিবা ই দুইভাগেই ৰং হ'ব তাৰমানে ইয়াৰ লেফ্ট হেণ্ড ছাইডটোৰ যিটো ডাইমেনশ্যন পাবা ৰাইট হেণ্ড ছাইডটোৰ যিটো পাবা সেইটো কেতিয়াও ছেইম নহয় বুজি পাইছানে বুজি পাইছা যেতিয়া ই ৰং হৈ থাকিব তাৰমানে বুজি পাইছা চ' সেইটোৱে কৈছে যে ডাইমেনশ্যনেল কনচিষ্টেঞ্চি টেষ্টটো যদি ফেইল হয় তেতিয়াহ'লে ই মোক এইটো প্ৰুভ কৰিব যে ইকুৱেশ্যনটো তাৰমানে ভুল বুজি পাইছা ইকুৱেশ্যনটো তাৰমানে ভুল কিন্তু এটা কথা বাট ইফ দ্য ইকুৱেশ্যন ইভেণ্ট ফল'জ দ্য ডাইমেনশ্যনেল কনচিষ্টেঞ্চি ছাপ'জ এটা ইকুৱেশ্যন আছে মই ক'লোঁ এটা ৰেক্টেংগুলৰ কথা তাৰ লেংথ আৰু এইটো হৈছে ব্ৰেথ এতিয়া মই ক'লোঁ তাৰ এৰিয়াটো কিমান হ'ব এৰিয়াটো তোমালোকে জানা নহয় এল ইনটু বি হ'ব জানা ন যে ৰেক্টেংগুল আয়ত হ'লে এৰিয়াটো হ'ব লেংথ ইনটু ব্ৰেথ দৈৰ্ঘ্য পূৰণ প্ৰস্থ এতিয়া তোমালোকে ভাবাচোন দৈৰ্ঘ্যৰ কাৰণে আহিলে মিটাৰ প্ৰস্থৰ কাৰণেও মিটাৰ তাৰমানে মিটাৰ স্কুৱেৰ তাৰমানে হ'ল এল টু এম নট টি নট হ'ব সেইকাৰণে মই এইকেইটা লিখা নাই লিখিবও পাৰা ঠিক আছে চ' এল টু এইটো হৈ গ'ল ইয়াৰ ডাইমেনশ্যন বা ডাইমেনশ্যনেল মানে ফৰ্মুলা কাৰ কাৰণে এই ৰেক্টেংগুলটোৰ এৰিয়াটোৰ বাবে হয়নে তাৰমানে মই দেখিছোঁ কি যে ৰেক্টেংগুলটোৰ এৰিয়া এইটো তাৰমানে শুদ্ধ ঠিকেই আছে এটা কাম কৰোঁ এ ইজ ইকুৱেলছ টু মই লিখি দিলোঁ এল ইনটু এল দৈৰ্ঘ্য পূৰণ দৈৰ্ঘ্য ভুল বুলি গম পাইছাই কিন্তু ইয়াৰ ডাইমেনশ্যনেল ফৰ্মুলাটো এতিয়াও কিমান ওলাব কোৱাচোন এল স্কুৱেৰ নোলাবনে কি ক'ব গৈ আছোঁ পইণ্টটোত ফ'কাছ কৰা মই যেতিয়া দৈৰ্ঘ্য পূৰণ প্ৰস্থ লৈছোঁ তেতিয়াও কিমান পাইছোঁ এল স্কুৱেৰ কিন্তু মই যেতিয়া দৈৰ্ঘ্য পূৰণ দৈৰ্ঘ্য লৈছোঁ তেতিয়াও মই কি পাইছোঁ এল স্কুৱেৰ পাইছোঁ ডাইমেনশ্যনেল ফৰ্মুলা এতিয়া তুমি ক'বা নেকি ছাৰ ডাইমেনশ্যনেল ফৰ্মুলা দুইটাতে ছেইম আছে দুইটাই শুদ্ধ দিয়ক আৰে নহ'ব
অকল ডাইমেনশ্যনেল ফৰ্মুলা শুদ্ধ হলে সি শুদ্ধ নহয় তাৰমানে সেইটোৱে লিখিছে ইফ দ্য ইকুৱেশ্যন ইভেন ফলোজ দ্য ডাইমেনশ্যনেল কনচিষ্টেঞ্চি ইকুৱেশ্যনটোৱে যদি ডাইমেনশ্যনেল কনচিষ্টেঞ্চি ফল'ও কৰে এভৰি টাইম ইট নট প্ৰুভছ দ্য ৰাইট ই প্ৰতিটো সময়তে সেইটো শুদ্ধ নহ'বও পাৰে তাৰমানে কথাটো কি ক'লে লজিকেলি তোমালোকক যে শুদ্ধ হ'বলৈ হ'লে ডাইমেনশ্যন ৰাইট ছাইড আৰু লেফ্ট ছাইডৰ ইকুৱেল হ'বই লাগিব কি কৈছোঁ যদি শুদ্ধ হ'বলৈ হয় ইকুৱেশ্যনটো ৰাইট ছাইডৰ আৰু লেফ্ট ছাইডৰ ডাইমেনশ্যন মাষ্ট বি ইকুৱেল হ'বই লাগিব কিন্তু এনেকুৱা নহয় যে ডাইমেনশ্যনকেইটা ইকুৱেল হ'লে শুদ্ধ হ'ব কথাটো বুজি পাইছানে ডাইমেনশ্যনকেইটা ইকুৱেল হ'লেই যে শুদ্ধ হ'ব সেইটো কথা নহয় কিন্তু শুদ্ধ হ'বলৈ কিন্তু ডাইমেনশ্যনেল কনচিষ্টেঞ্চি তাত থাকিবই লাগিব ক্লিয়াৰ হৈছে চাগে বস্তুটো সেইটো কথা নেক্সট অ'কে তেতিয়াহ'লে আমি এই কুৱেশ্যনকেইটা কৰিব পাৰোঁ চোৱা কি দিয়া হৈছে চোৱা ইয়াত কোৱা হৈছে যে লেট আছ কনচিডাৰ এন ইকুৱেশ্যন এটা ইকুৱেশ্যন মোক দি থোৱা হৈছে এইটো হাফ এম ভি স্কুৱেৰ ইজ ইকুৱেলছ টু এম জি এইচ হুৱেৰ এম ইজ মাছ এমটোক কি বুলি কোৱা হৈছে ভৰ ভি ইজ ইটছ ভেলচিটি ভিটোক কি বুলি কোৱা হৈছে বেগ জি ইজ দ্য এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি জিটোক কি বুলি কোৱা হৈছে এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি এণ্ড এইচ এইচটোক কি বুলি কোৱা হৈছে হাইট উচ্চতা চেক ৱেডাৰ দিছ ইকুৱেশ্যন ইজ ডাইমেনশ্যনেলি কাৰেক্ট এই ইকুৱেশ্যনটো ডাইমেনশ্যনেলি কাৰেক্ট হয়নে নহয় এতিয়ালৈকে মই যিবিলাক এক্সাম্পল দি আছিলোঁ তাতকৈ একদম বেষ্ট এটা এক্সাম্পল তোমালোকে এইটো এইটো কৰিলে বুজি পাবা সুধিছে যে এটা সমীকৰণ দি থৈছে ইকুৱেশ্যন আৰু তাত এম মানে ভৰ ভি মানে বেগ অৰ্থাৎ ভেলচিটি মাছ আকৌ জি মানে এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি এইচ মানে হাইট তেতিয়াহ'লে মই কোৱাচোন টেষ্ট কৰা যে ডাইমেনশ্যনেল কনচিষ্টেঞ্চি ই ফ'ল' কৰে নে নকৰে কি কৰিম লেফ্ট হেণ্ড ছাইডৰ ডাইমেনশ্যন উলিয়াম চোৱা মই কি কৰিম চোৱা চলিউশ্যনটোত ডাইমেনশ্যনেল ফৰ্মুলা ফৰ দ্য লেফ্ট হেণ্ড ছাইড অ'কে আহি যোৱা লেফ্ট হেণ্ড ছাইডটোৰ বাবে ডাইমেনশ্যনেল ফৰ্মুলা লেফ্ট হেণ্ড ছাইডটো আছে বা কি হাফ এম ভি স্কুৱেৰ হাফ এম ভি স্কুৱেৰ মই এতিয়া ডাইৰেক্টলি লিখিব পাৰোঁ চাগে যেতিয়া ডাইমেনশ্যনেল ফৰ্মুলাটো লিখিবলৈ যাবা মই কি বুলি কৈছোঁ তোমালোকক যে তোমালোকে এটা কাম কৰিবা তোমালোকে এম মানে মাছ এইটো এম হিচাপে থাকিবলৈ দিয়া এতিয়া এনেকৈ ডাইৰেক্টলি ইউনিট লিখি দিলেতো ভুল হ'ব এম আৰু ভিটোক তোমালোকে এনেকৈ লিখি লোৱা যে ওপৰত থাকে কি দৈৰ্ঘ্য লেংথ আৰু তলত থাকে কি টাইম লিখিলোঁ বা তোমালোকে লিখিব পাৰা কি বুলি ডিছপ্লেচমেণ্ট ডিভাইডেড বাই টাইম কিন্তু চাবা স্কুৱেৰ আছে দেই ভিৰ ওপৰত স্কুৱেৰ আছে যে গোটেই বস্তুটোৰ ওপৰত স্কুৱেৰ আহিব কি হ'ব ইয়াৰ পৰা হাফ এম ডি স্কুৱেৰ তাৰমানে ডি স্কুৱেৰ টি স্কুৱেৰ তলত আছে ওপৰত লিখোঁ টি টু দি পাৱাৰ মাইনাছ টু এম মানে মাছ ডি মানে ডিষ্টেঞ্চ টি মানে টাইম এতিয়া মই ডাইৰেক্টলি লিখিব পাৰোঁ ডাইমেনশ্যনেল ফৰ্মুলা ডেয়াৰফৰ দ্য বা বাৰে বাৰে লিখি নাথাকি ডাইৰেক্টলি লিখি দিওঁ ডাইমেনশ্যনেল ফৰ্মুলাত তোমালোকে অকল এম এল টি এনেকৈ লিখি ল'বা এই হাফটোৱে কোনো ইয়াত ফৰ্ক নপৰে তাৰমানে হাফ আছে কিবা আছে নাম্বাৰবিলাক বাদ দিয়া ইউনিটবিলাক চাব লাগে ডাইমেনশ্যনেল ফৰ্মুলাত চ' এম মানে মাছ হয়নে এম মানে মাছ নহয় জানো ইয়াত মই অকল মিটাৰ হিচাপে লিখা নাই দেই ইউনিটলৈ কনভাৰ্ট কৰাই নাই তাৰমানে এতিয়ালৈকে বুজি পাইছা ডাইৰেক্টলি লিখিব পাৰা ইউনিটত কনভাৰ্ট নকৰা কিয় চ' সেই বেছিকেলি আমি প্ৰথমতে বুজি ল'লোঁ বস্তুবিলাক ইয়াৰ পিছত আমি ষ্টেপবিলাক যিমান পাৰোঁ কমাম যাতে এক্সামত টাইমটো বাছে বুজি পাইছা মাছ এটাই আছে টু দি পাৱাৰ ওৱান ওৱান লেংথৰ বাবে কি আছে স্কুৱেৰ হ'ব কিয়নো ডিষ্টেঞ্চো এটা লেংথত পৰে টি মানে টাইম ওপৰত কিমান আছে মাইনাছ টু হৈ গ'ল এম এল টু টি মাইনাছ টু কাৰ লেফ্ট হেণ্ড ছাইডৰ ডাইমেনশ্যন অ'কে কামিং টু দ্য ৰাইট হেণ্ড ছাইড কি বুলি লিখিম ডাইমেনশ্যনেল ফৰ্মুলা ফৰ দ্য ৰাইট হেণ্ড ছাইড লিখিব লাগিব ডাইমেনশ্যনেল ফৰ্মুলা ফৰ দ্য ৰাইট হেণ্ড ছাইড ৰাইট হেণ্ড ছাইডৰ ডাইমেনশ্যনেল ফৰ্মুলা লিখোঁতে আছে বাকী এম জি এইচ অ' এইটো মই হোমৱৰ্ক দিছিলোঁ কৰিয়ে দিলোঁ এইটো হাফ এম ভি স্কুৱেৰটো তোমালোকক মই কমেণ্ট ছেকশ্যনত জনাবলৈ কৈছিলোঁ যে কৰি চাবা ওলাই নে নোলায় এইটো হৈয়ে গ'ল দেখিছানে এম জি এইচ এম মানে এম এ জি মানে লিখিব পৰা মই বেছিক কোৱাণ্টিটিলৈ নি আছোঁ বুজি পাইছা এক্সিলাৰেশ্যনটো বেছিক কোৱাণ্টিটি নহয় চ' তাক মই কি বুলি লিখিম ডিষ্টেঞ্চ ডিভাইডেড বাই টাইমৰ স্কুৱেৰ হয়নে ডিষ্টেঞ্চ ডিভাইডেড বাই টাইমৰ স্কুৱেৰ ক'ৰ পৰা আহিলে ছাৰ
আৰু ভেলোসিটি মানে ডিস্টেন্স ডিভাইডেড বাই টাইম আৰু এক্সিলারেশন মানে হৈছে ভেলোসিটি ডিভাইডেড বাই টাইম আকৌ ভেলোসিটি মানে ডি বাই টি হেতু ইয়াত বহাই দিয়া ডি বাই টি ডিভাইডেড বাই টি টি তললে নামিলে ডি বাই টি স্কোয়ার সহজ বস্তু এবিলাক বুজি পাইছানে গতিকে চোৱা সো মই জি ঠাইত কি লিখিলো ডি বাই টি স্কোয়ার আৰু লগত কি থাকিলে এইচ এইচ মানে কি হয় এটা লেংথেই হয় তেতিয়াহ'লে মই এতিয়া লিখিম এম এল টি এটা কাম কৰোঁ আৰু অকণমান কাম এটা কৰি লওঁ দেই এইটো মুখা নাখায় ভালকৈ নহয় আৰু এটা কাম কৰি লওঁ মই এই নেক্সট ষ্টেপটোত এম ইনটু এইটো মই এটা লেংথ বুলি লিখি দিব পাৰোঁ ইনটু এল তেতিয়াহ'লে এম এল কিমান টু টি টু দি পাৱাৰ কিমান মাইনাছ টু এতিয়া লিখিলে বেছি শুদ্ধ হ'ব মানে ইভাগেও শুদ্ধ হ'ব কিন্তু কেতিয়াবা ভুল হৈ যাব পাৰে চ' একে একে বস্তুবিলাক একেলগ কৰি ল'বা তেতিয়াহ'লে এতিয়া লিখিব পাৰা কিমান আহিব এম এল টি এমৰ বাবে কিমান আহিব মাছৰ বাবে ওৱান লেংথৰ বাবে টু টাইমৰ বাবে মাইনাছ টু অ' চোৱা এম এল টু টি মাইনাছ টু এম এল টু টি মাইনাছ টু ৰাইট হেণ্ড ছাইডৰ লেফ্ট হেণ্ড ছাইডৰ ডাইমেনশ্যন কি দেখিলা ছেম দেখিলানে ছেম চ' আমাক কৈছিলে কি লেটাষ্ট কনচিডাৰ ইকুৱেশ্যন কিবা কিবি ক'লে লাষ্টত কৈছে চেক ৱেডাৰ দিছ ইকুৱেশ্যন ইজ ডাইমেনশ্যনেলি কাৰেক্ট লাষ্টত কি লিখিবা চিন্স দ্য ডাইমেনশ্যনেল ফৰ্মুলা অফ লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইড আৰ ইকুৱেল হেন্স ইট ফল'জ দ্য ডাইমেনশ্যনেল কনচিষ্টেঞ্চি কি বুলি লিখিবা স্ক্ৰীনশ্বট লৈ লোৱা যোনে নোট কৰি যোৱা নাই অ'কে লাষ্টত এইবুলি লিখিব লাগিব চিন্স দ্য ডাইমেনশ্যনেল ফৰ্মুলা ইন দ্য লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইড আৰ ইকুৱেল হেন্স দ্য গিভেন ইকুৱেশ্যন যিটো ইকুৱেশ্যন আমাক দি থোৱা আছে গিভেন ইকুৱেশ্যন ফল'জ ই ফল' কৰে কি ফল' কৰে দ্য ডাইমেনশ্যনেল কনচিষ্টেঞ্চি ডাইমেনশ্যনেল কনচিষ্টেঞ্চি ইয়েছ ডেটছ ইট সেইটোৱে লৈ লোৱা স্ক্ৰীনশ্বট নহ'লে লিখি লোৱা পজ কৰি ঠিক আছে যাওঁ আগত অ'কে নেক্সট কুৱেশ্যন এক্সাম্পল নাম্বাৰ 2.16 আমি যিখিনি টাৰ্গেট কৰিছোঁ সেইখিনি শেষ কৰোঁ আজি দ্য এছ আই ইউনিট অফ এনাৰ্জি ইজ ইমান আমি জানো যে এনাৰ্জিৰ যিটো এছ আই ইউনিট সেইটো হৈছে জুল আৰু তাক মই লিখিব পাৰোঁ কিলোগ্ৰাম মিটাৰ স্কুৱেৰ পাৰ ছেকেণ্ড স্কুৱেৰ ডেট অফ স্পীড ভিৰ বাবে কি মিটাৰ পাৰ ছেকেণ্ড এক্সিলাৰেশ্যন এৰ বাবে মিটাৰ পাৰ ছেকেণ্ড হুইচ অফ দ্য ফৰ্মুলা ফৰ দ্য কাইনেটিক এনাৰ্জি কে গিভেন বিলো কেন ইউ ৰুল আউট অন দ্য বেচিছ অফ ডাইমেনশ্যনেল আৰ্গুমেণ্টছ এম ষ্টেণ্ডছ ফৰ মাছ অফ দ্য বডি ইয়াত কোৱা হৈছে যে আমি যিটো এনাৰ্জিৰ এছ আই ইউনিট সেইটো জুল বুলি জানো আৰু জুলটোক মই এনেকৈও লিখিব পাৰোঁ কিলোগ্ৰাম মিটাৰ স্কুৱেৰ পাৰ ছেকেণ্ড স্কুৱেৰ ক'ৰ পৰানো লিখিলোঁ এনেকৈ মই সেইটোও দেখাই দিওঁ তোমালোকক আমি জানো জুলটো কাৰ জুলটো আমি ৱৰ্কৰ ইউনিট বুলিও জানো আৰু ৱৰ্ক মানে হৈছে ফ'ৰ্চ ইনটু ডিছপ্লেচমেণ্ট ফ'ৰ্চ মানে হৈছে এম এ হয়নে এম এমৰ বাবে আহে কিলোগ্ৰাম এৰ বাবে আহে মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ ডিষ্টেঞ্চৰ বাবে আহে মিটাৰ তাৰমানে কি হ'ল কিলোগ্ৰাম মিটাৰ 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 স্কুৱেৰ ছেকেণ্ড টু দি পাৱাৰ মাইনাছ টু দেখিলা কিলোগ্ৰাম মিটাৰ স্কুৱেৰ পাৰ ছেকেণ্ড স্কুৱেৰ এইকাৰণে জোলটোক মই এনেকৈও লিখিব পাৰোঁ ঠিক আছে এতিয়া মোক কোৱা হৈছে যে যিটো এছ আই ইউনিট জোলৰ সেইটো বোলে এইটো এনাৰ্জি যিটো এছ আই জোল আৰু তাক মই এনেকৈ লিখোঁ য'ত এই কিলো এমটো হৈছে মাছ মানে ইয়াত কি বুলি কোৱা হৈছে অঁ আৰু কেইটামান বস্তু কৈছে যে ভেলোসিটিৰ যিটো ইউনিট সেইটো হেনো মিটাৰ পাৰ ছেকেণ্ড জনা বস্তুকেইটাকে কৈ আছে এক্সিলাৰেশ্যনৰ মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ সেনেকৈ বুলি কৈছে আৰু ইয়াত এই ইকুৱেশ্যনকেইটাত দেখিছা এম আহিছে এম এম এই এমটো বোলে কি এম ষ্টেণ্ডছ ফৰ দ্য মাছ অফ দ্য বডি বডিটোৰ ভৰ তাৰমানে এতিয়া মোক কুৱেশ্যনটোত কি সুধিছে গম পাইছা হুইচ অফ দ্য ফৰ্মুলা ফৰ কাইনেটিক এনাৰ্জি গিভেন বিলো এই তলত যে চাৰিটা ফৰ্মুলা দি থোৱা আছে কাইনেটিক এনাৰ্জিৰ বাবে কে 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 মানে কি কাইনেটিক এনাৰ্জি এইটো কোনটো ফৰ্মুলা ইয়াত দি থোৱা কোনটো ফৰ্মুলা কেন ইউ ৰুল আউট অন দ্য বেচিছ অফ ডাইমেনশ্যনেল আৰ্গুমেণ্টছ ইয়াৰ কোনটো ফৰ্মুলা তুমি ৰুল আউট কৰিবা তাৰমানে কি বুলি ক'বা যে নহ'ব এই ফৰ্মুলাটো ৰুলত পৰা নাই ই ভুল হ'ব
কোনকিটা ফর্মুলা তুমি কবা যে ই ভুল হবো, ই রুলত অহা নাই, তার মানে রুল আউট করবা তুমি কিহর উপর বেস করে, ডাইমেনশনাল আর্গুমেন্টসর উপর বেস করে। তার মানে কি, তার মানে মই গোটেইকিটা ফর্মুলাত কি উলিয়াম গম পাইছা, ইয়ার বাবে মই কি উলিয়াম, ডাইমেনশনাল ফর্মুলা উলিয়াম। আমি দেখিছো যে আমাক যেটো এনার্জির ইউনিট দি থোৱা আছে সেটো হৈছে এটো, আর একর্ডিং টু দিস এনার্জি তার মানে ডাইমেনশনাল ফর্মুলা কিমান হব, এম এল টি কিমান হব কোৱা, কিলোগ্রামৰ বাবে ওয়ান, লেংথৰ বাবে টু, টাইমৰ বাবে মাইনাস টু, কিমান হব, ইমান হব। কোয়েশনটোত কোৱা আছে যে এনার্জির এসআই একক জুল আর তার বাবে কিলোগ্রাম মিটার স্কোয়ার পার সেকেন্ড স্কোয়ার, তো তার মতে ডাইমেনশনাল ফর্মুলা কিমান হব, ইমান। এটো কি, এটো কাইনেটিক এনার্জির ডাইমেনশনাল ফর্মুলা। এটা কাইনেটিক এনার্জিক সমান করে থাকে এইকটা বস্তুর লগত, কেটামান ইকুয়েশন দিছে, তাই কিন্তু সব শুদ্ধ নহয়, কোনকিটা ভুল, কি করবা। আমি চাম যে ইয়ার বাবে যে ডাইমেনশনাল ফর্মুলা এই কাইনেটিক এনার্জির রাইট হ্যান্ড সাইডত যেটা লিখিছো সেইটোর এটো পাওনে নাপাও, এইটোর এটো পাওনে নাপাও, এইটোর এটো, এইটোর এটো পাওনে নাপাও, মই চাম। যদি ইয়ার ডাইমেনশনাল ফর্মুলাটো ইয়ার সাথে মিলি যায়, ইয়ার ডাইমেনশনাল ফর্মুলাটো ইয়ার সাথে মিলি যায়, তেতিয়াহলে ইকুয়েশনকিটা শুদ্ধ হব, আর নহলে কিন্তু নহয়। কেনেকে করিম বস্তুখিনি চা, সলিউশন গিভেন এস আই ইউনিট অফ এনার্জি কিমান, জে ইজ ইকুয়ালস টু কিলোগ্রাম মিটার স্কোয়ার পার সেকেন্ড স্কোয়ার, দেয়ারফর ডাইমেনশনাল ইকুয়েশন বা ডাইমেনশনাল ইকুয়েশন বলে লিখো, ইকুয়েশন ফর কাইনেটিক এনার্জি। আমি জানো যেটা আমি এনেকে লিখি কাইনেটিক এনার্জি কেড়ে বোঝায়, ইজ ইকুয়াল করে যেটা তার ডাইমেনশনটা লিখিম তাক ডাইমেনশনাল ইকুয়েশন বলে কোয়া হয়, এম এল টি। কার হেল্পত লিখিম, ইয়ার হেল্পত লিখিম। কাইনেটিক কি বলে কোথাও, এনার্জি, এনার্জি হয় ন, সো কিলোগ্রামের বাবে ওয়ান, লেংথর বাবে টু, টাইমর বাবে মাইনাস টু, হয়ে গেল। এইটো এইটুক মই নাম্বার দি, নাম দি দিও নাম্বার ওয়ান, ইকুয়েশন নাম্বার ওয়ান, ঠিক আছে। এতিয়া চোৱা, ফ্ৰম এ তার যেটো ডাইমেনশন বা এনেকে এনেকে আহো, ডাইমেনশনস অফ রাইট হ্যান্ড সাইড ফ্ৰম এ, তার মানে আমি রাইট হ্যান্ড সাইডৰ ডাইমেনশন বিলাক চাম। প্রথমতে এ, এর ক্ষেত্রে রাইট হ্যান্ড সাইডত আছে কি, এম স্কুয়ার ভি কিউব আছে, নে এম স্কুয়ার ভি কিউব, ভি মানে কি ভেলোসিটি কই থৈছে, গতিকে এটা কাম করো বেসিক কোয়ান্টিটি লৈ যাব লাগিব, ভেলোসিটিটুক মই কি বুলি লিখিম, ডিস্টেন্স ডিভাইডেড বাই টাইম, তার উপর কিউব আছে ডি দিয়া কিউব, কিমান হব, এম টু, ডি মানে লেংথে হয় ন, বা মই এটা ডাইরেক্টলি ডি কিউবে লিখিলো, আর এই টি টু দি পাওয়ার মাইনাস থ্রি হব, টি কিউব উপরে গেলে মাইনাস থ্রি। ইয়ার কারণে ডাইমেনশনাল ফর্মুলাটা লিখি দিব পারিবা নাই বারো, পারিবা সাগে, এটা কেনেকে দিম স্যার, এম এল টি, মাসর বাবে টু, এটা মাস হয়ে আছে, এটা মিটার হয়ে থাকা নাই, এটা মই ইউনিটলে নিয়াই নাই, ডি মানে লেংথ থ্রি, টি মানে টাইম মাইনাস থ্রি, অ এম টু এল থ্রি টি মাইনাস থ্রি, এই দুটো আমার কাইনেটিক এনার্জির কারণে নাছিল, এম এল টু টি মাইনাস টু হে আছিল, তার মানে এইটো রুল আউট হব, এই ইকুয়েশনটো তুমি রুল আউট করবা, এইটো ইকুয়েশনে তোমাক কেতিয়াও কাইনেটিক এনার্জি নিদিয়ে, তার মানে বুঝি পাইছা, বুঝি পাইছা সাগে। তারপর মই বি টুর পর আহ, এটা মোহাইছো, ফ্রম বি কি আছে, হাফ এম ভি স্কুয়ার, এটা আমি জানো যদিও করে দেখাব লাগিব, হাফ এম ভি স্কুয়ার, সো হাফ এম ভি কি বলে লিখিম, ডি বাই টি, স্কোয়ার আছে স্কোয়ার দিয়া, হাফ এম ডি স্কোয়ার টি টু দি পাওয়ার মাইনাস, ডি স্কোয়ার টি টু দি পাওয়ার মাইনাস টু হব। তো তেতিয়াহলে ডাইমেনশনাল ফর্মুলা কিমান হব, এম এল টি লিখি লওয়া, মাসর বাবে ওয়ান, লেংথর বাবে টু, টাইমর বাবে মাইনাস টু, কিমান বা আছে, এম এল টু টি মাইনাস টু, এম এল টু টি মাইনাস টু, ও একে, তার মানে সেকেন্ড নম্বর যে ইকুয়েশন তার রাইট হ্যান্ড সাইডটোর ডাইমেনশনাল ফর্মুলাটো এই ইয়ার সাথে মিলিছে, গতিকে আমি কম যে ইয়েস, ইয়াক আমি রুল আউট করব নোৱাৰো। কোয়েশনটা সুধিছে কোনকিটাক রুল আউট করবা, ইয়াক আমি রুল আউট করব নোৱাৰো, ইকুয়েশন এটুক আমি রুল আউট করি, দুইটুক নোৱাৰো, এটো শুদ্ধ হয়। সি তুলে আহোচোন, সি টু কি আছে চাই লওঁ একবার, এম এ, দেখিতো গম পাইছা ভুল ওলাব, তথাপিতো করে দেখাব লাগিব, ফ্রম সি রাইট হ্যান্ড সাইডটোত আছে কি, এম এ,
m মানে m acceleration মানে distance divided by time or square হয়নে বাৰু সো ইয়া পৰা মই কি লিখিব পাৰো m l t মাসৰ বাবে 1 লেংথৰ বাবে 1 টাইমৰ বাবে minus 2 m l 1 t মানে m 1 l 1 এনেকুৱা হৈ আছে এটো নিদিলেও হয় বা ডি দেখাইছো জানিবা m 1 l 1 t minus 2 কি হ'ব এটো ইয়াৰ লগত নাই মিলা yes এটো rule out হ'ব ইউ মানে rule টো follow কৰা নাই বুজি পাইছা নে তাৰ পিছত মই ডি টো পৰা আহো ভিডিওটো হৈ আছে না একবাৰ চাই লওক ডাঙৰ কথা হ'ব নহলে হৈ আছে ওকে তাৰ পিছত আহো from d from d d টো আছে কি 3/16 3/16 আৰু লগত আছে m v স্কোৱাৰ 3/16 m v ঠাইত মই লিখিম distance divided by time স্কোৱাৰ আছে স্কোৱাৰ দিলো সো কিমান হ'ব 3/16 m d স্কোৱাৰ ঠাইত d ঠাইত মই কি লিখিম আচ্ছা লিখি দিওঁ ডি স্কুৱাৰ টি টু দি পাৱাৰ মাইনাছ টু এনেকৈ লিখি ল'লোঁ ডাইমেনশ্যনেল ফৰ্মুলাটো কিমান হ'ব ইয়াত লিখি দিওঁ এম এল টি মাছৰ বাবে ওৱান লেংথৰ বাবে টু টাইমৰ বাবে মাইনাছ টু হৈ গ'ল তাৰমানে ই ডাইমেনশ্যনেল যিটো আৰ্গুমেণ্ট তাৰ বেচিছত ই শুদ্ধ হৈছেনে হৈছে 3/16 m v স্কুৱাৰ বুজি পাইছা তাৰপিছত তাৰপিছত আমি ইয়াক তাৰমানে আমি ৰুল আউট কৰিব নোৱাৰোঁ আমাক কি বুলি কৈছিলে চোৱা অন দ্য বেচিছ অফ ডাইমেনশ্যনেল আৰ্গুমেণ্টছ ইভাগেতো এইটো শুদ্ধ নহয় এইটো ভুল হৈ আছে কিন্তু ডাইমেনশ্যনেল আৰ্গুমেণ্টছৰ বেচিছত আমাক সুধিছে তাৰমানে কোনকেইটা ৰুল আউট কৰিবা ইয়াক ইয়াক ৰুল আউট কৰিম বুজি পাইছা য'ত ডাইমেনশ্যন ইকুৱেল হৈ থকা নাই এইটোত হৈ আছে আৰু লাষ্টটো আমি কৰিব নালাগে এম এ ক'ৰ পৰা আহে ফ'ৰ্চৰ পৰা আহে হাফ এম ভি স্কুৱেৰ ক'ৰ পৰা আহে এনাৰ্জিৰ পৰা আহে এনাৰ্জি আৰু ফ'ৰ্চ আমিতো যোগ কৰিব নোৱাৰোঁ আৰু আমি দেখিছোঁৱেই এম এৰ ডাইমেনশ্যনেল ফৰ্মুলা আমি উলিয়াইছোঁ অলৰেডি চিটো কৰোঁতে আমি হাফ এম ভি স্কুৱাৰ ডাইমেনশ্যনেল ফৰ্মুলা উলিয়াইছোঁ বিটো কৰোঁতে দুয়োটাটো একেই নাই যদি একেই নহয় তাক আমি যোগেই কৰিব নোৱাৰোঁ গতিকে ই কি ফ'ল' নকৰে ইটোৱে ডাইমেনশ্যনেল কনচিষ্টেঞ্চি ফ'ল'ৱেই নকৰে হয়নে যিটো আমাৰ আছিলে আমি এনেকৈ ধৰণে লিখি দিলে ভাল হ'ব এক মিনিট 2.15 আছিলে ইয়েছ ই ইজ নট ফ'ল'য়িং দ্য ডাইমেনশ্যনেল কনচিষ্টেঞ্চি এই ইটোৰ লগত কথা পাতি লাভেই নাই ইয়াৰ ইয়াৰ ডাইমেনশ্যন বেলেগ যোগ কৰিবই নোৱাৰোঁ এইটোতো কমপ্লিটলি ভুল বাকীকেইটাত কোনকেইটা ৰুল আউট কৰিবা এ এণ্ড চি তাক আমি ৰুল আউট কৰিম সেইটো লিখি দিলে হ'ল লাষ্টত ইকুৱেশ্যন এ এণ্ড ইকুৱেশ্যন চি কেন বি ৰুল আউট অন দ্য বেচিছ অফ ডাইমেনশ্যনেল আৰ্গুমেণ্টছ বছ তাৰপিছত ইটোৰ কথা লিখিবা ইটোৰ কথা কি বুলি লিখিবা ইকুৱেশ্যন ই ডজ নট ফ'ল' দ্য ডাইমেনশ্যনেল কনচিষ্টেঞ্চি বছ হৈ গ'ল হ'ব লাষ্ট এটা কুৱেশ্যন কৰোঁ তাৰপিছত আমাৰ ক্লাছটো শেষ হ'ব 2.17 খুব ইম্পৰ্টেণ্ট হয় চোৱাচোন কি আছে কনচিডাৰ এ চিম্পল পেণ্ডুলাম হেভিং এ বোব এটাচ টু এ ষ্ট্ৰিং ডেট অচিলেটছ আণ্ডাৰ দ্য একচন অফ দ্য ফ'ৰ্চ অফ গ্ৰেভিটি ছাপ'জ দ্য পিৰিয়ড অফ অচিলেশ্যন আচ্ছা গোটেইখিনি পঢ়ি থাকি লাভ নাই আমি ওৱান বাই ওৱান পঢ়িব লাগিব বুজিব লাগিব তেনেকৈহে ফিজিক্স কি কনচিডাৰ কৰিবলৈ কৈছে এটা চিম্পল পেণ্ডুলাম পেণ্ডুলাম তোমালোকে চিনি পোৱা এইটো হৈছে এটা চিম্পল পেণ্ডুলাম এইটো ঠিক আছে হেভিং এ বোব এটেচ টু এ ষ্ট্ৰিং এইটো হৈছে এটা বোব যিটো আমি মাছ দি দিওঁ তাৰমানে ওপৰত এইটো হৈছে বোব এইডাল হৈছে ষ্ট্ৰিং ইয়াৰ লগত আমি এটেচ কৰি দিছোঁ আমি জানো ইয়াত কি হ'ব এতিয়া কাহিনীটো পিছৰ কাহিনীটো ই দুদি থাকিব ইয়ালৈ আহিব ইয়ালৈ যাব হয়নে সি এনেকৈ অচিলেট কৰি থাকিব ঠিক আছে সেইটোকে কৈছে ডেট অচিলেটছ আণ্ডাৰ দ্য একশ্যন অফ ফ'ৰ্চ অফ গ্ৰেভিটি সি কিহৰ বাবে অচিলেট কৰিছে সি গ্ৰেভিটিৰ বাবে অচিলেট কৰিছে তুমি এটা কথা ভাবা এই পেণ্ডুলামটোৰ এই বোবটো মই যদি ইয়ালৈ লৈ যাওঁ নি যদি মই তাক এৰি দিওঁ সি এইফালে যাব কিহৰ বাবে যাব এই গ্ৰেভিটিৰ কাৰণে নহয় জানো ওপৰলৈ আমি দাঙি দিলোঁ সেইকাৰণে সি তললৈ আহিব বিচাৰিছে তললৈ আহোঁতে ৰছীডাল আছে বাবে তললৈ পৰি যোৱা নাই সি এনেকৈ দুলিবলৈ আৰম্ভ কৰিছে কিহৰ বাবে হৈছে গ্ৰেভিটিৰ বাবেহে সি দুলি আছে কথাটো বুজিছা নহ'লে পানী এৰি দিওঁতে তাতে ৰৈ থাকিলেহেঁতেন সেইটোতো পচিবল নহয় গ্ৰেভিটিৰ বাবে সি এনেকৈ দুলিবলৈ ষ্টাৰ্ট কৰিব সেইখিনিকে আমাক প্ৰথমতে এক্সপ্লেইন কৰিলে
কুৱেশ্যনটো আধাটো ছুটিয়ে হৈ থাকিলে পিছলৈ আহোঁ সাপোজ ডেট এতিয়া ধৰি ল'লোঁ দ্য পিৰিয়ড অফ অচিলেশ্যন অফ দ্য চিম্পল পেণ্ডুলাম ডিপেণ্ডছ অন ইটছ লেংথ মাছ অফ দ্য বোব এণ্ড এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি কি বুলি কোৱা হৈছে পিৰিয়ড অফ অচিলেশ্যন তাৰমানে কিনো হোৱাট ডু ইউ মিন বাই পিৰিয়ড অফ অচিলেশ্যন এই যে বোবটো ইয়াত আছিলে প্ৰথমতে ইনিচিয়েল পজিশ্যন হ'ল ইয়াৰ পৰা ইয়ালৈ গ'ল গৈ ইয়াৰ পৰা তালৈ গ'ল আকৌ ঘূৰি আহি যেতিয়া ইনিচিয়েল পজিশ্যন পাইছে তেতিয়ালৈকে লোৱা টাইমটোক আমি কি বুলি কওঁ টাইম পিৰিয়ড বা আমি তাক কি বুলি ক'ব পাৰিম পিৰিয়ড অফ অচিলেশ্যন এটা কমপ্লিট অচিলেশ্যন কৰিবলৈ লগা সময় সেইটোক মই এনেকৈও ক'ব পাৰোঁ যে ধৰি আনি ইয়াত থৈ দিলোঁ এইটো ইনিচিয়েল পইণ্ট হিচাপে ল'লোঁ ইয়াৰ পৰা ইয়ালৈ গৈ পুনৰ ইয়ালৈ উভতি আহোঁতে যিমানটো সময় লাগিল সেনেকৈও ক'ব পাৰোঁ এইটো যদি কমপ্লিকেটেড লাগিছে এইটোত কি কৈছিলোঁ ৰৈ আছিলে এইটো ইনিচিয়েল পজিশ্যন তাৰমানে প্ৰাৰম্ভিক স্থান ইয়াৰ পৰা ইয়ালৈ গৈ তালৈ গৈ আকৌ উভতি অহালৈকে সেইটোকো ক'ব পাৰা বা ইয়ালৈকে ধৰি আনিলে ইয়াৰ পৰাহে বোলে মই টাইমটো ধৰিম এইটোহে বোলে প্ৰাৰম্ভিক স্থান হিচাপে ধৰিম এৰি দিলোঁ গ'ল আকৌ ঘূৰি আহি তাৰ পোৱালৈকে যিটো সময় তাক কি বুলি কোৱা হ'ব পিৰিয়ড অফ অচিলেশ্যন মোক কোৱা হৈছে যে পিৰিয়ড অফ অচিলেশ্যনটো কিহৰ ওপৰত ডিপেণ্ড কৰে লেংথৰ ওপৰত মাছৰ ওপৰত আৰু গ্ৰেভিটিৰ ওপৰত ডিপেণ্ড কৰে তাৰমানে মই এনেকৈ লিখিব পাৰোঁ লেট টি পিৰিয়ড অফ অচিলেশ্যন তাৰপিছত আহিলে এম এইটোতো দিয়াই আছে বাৰু মাছ অফ দ্য বোব তাৰপিছত দিয়া আছে জি এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটি হয়নে এইকেইটা আমি ধৰি ল'লোঁ দেয়াৰফৰ একৰ্ডিং টু দ্য কুৱেশ্যন এনেকৈও লিখিব পাৰা শ্বৰ্টলি একৰ্ডিং টু দ্য কুৱেশ্যন কি হ'ব চোৱা যে টাইম পিৰিয়ডটো ডিৰেক্টলি প্ৰপৰ্চনেল টু তাৰমানে যিমান টাইম ল'ব সেই পিৰিয়ড অফ অচিলেশ্যন কাৰ কাৰ ওপৰত ডিপেণ্ড কৰে বুলি কোৱা হৈছে লেংথৰ ওপৰত ডিপেণ্ড কৰে আৰু কাৰ ওপৰত ডিপেণ্ড কৰে মাছৰ ওপৰত ডিপেণ্ড কৰে আৰু কাৰ ওপৰত ডিপেণ্ড কৰে এক্সিলাৰেশ্যন ডিউ টু গ্ৰেভিটিৰ ওপৰত ডিপেণ্ড কৰে কিন্তু আমি পাৱাৰটো নাজানো সেইবাবে এক্স ৱাই জেড বুলি ধৰি লওঁ ডিপেণ্ড কৰে মিনিংটো এইটোৱে তুমি নিজে ভাবা চুটিকৈ লৈছা ৰছীডাল দুলি থাকিব দীঘলকৈ লৈছা লাহে লাহে দুলিব বুজি পাইছা যিমানে লেংথটো বেছি হ'ব সিমানে তাক বেছি সময় লাগিব চুটি হ'লে কম সময় লাগিব যদি ইয়াৰ মাছটো যদি ভৰটো বেছি হয় ভৰটো বেছি হ'লেও সি লাহে লাহে দুলিব ভৰটো কম হ'লে সি স্পীডত দুলিব আৰু গ্ৰেভিটি গ্ৰেভিটিৰ ওপৰতো ডিপেণ্ড কৰিব গ্ৰেভিটি বেছি হ'লে সি বেছি স্পীডত গ্ৰেভিটি কম হ'লে কম স্পীডত দুলিব মানে বুজি পাইছা অচিলেশ্যনৰ যিটো স্পীড সেইকাৰণে মই দেখিছোঁ যে এহেঁতৰ ওপৰত এনেকৈ ধৰণেৰে সি ডিপেণ্ড কৰে এইটো আমাক কুৱেশ্যনটোত কৈছে দেয়াৰফৰ মই ইয়াত লিখিব পাৰোঁ একেলগে এটা বস্তু লিখিব পাৰোঁ এইখিনি চাগে লিখা হৈছে তোমালোকৰ যিসকলে লিখি গৈছা তেতিয়া মই লিখিব পাৰোঁ এই তিনিওটা বস্তু কম্বাইন কৰি মই লিখিব পাৰোঁ এল এম জি এল এম জি এনেকৈ মই লিখিব পাৰোঁ এইটো হ'ল এতিয়া চোৱা মেইন কামটো আমাক কি কৰিবলৈ কৈছিলে বাৰু আমাক কি কৰিবলৈ কৈছিলে চোৱাচোন ডিৰাইভ দ্য এক্সপ্ৰেশ্যন ফৰ ইটছ টাইম পিৰিয়ড এই টাইম পিৰিয়ডটোৰ বাবে তুমি এটা এক্সপ্ৰেশ্যন উলিয়াব লাগে কি মেথড ইউজ কৰি ইউজিং দ্য মেথড অফ ডাইমেনশ্যনছ এতিয়া ডাইমেনশ্যনৰ মেথড ইউজ কৰি কেনেকৈ উলিয়াম আমি এইটো গম পালোৱেই ইয়াতে এক্স ৱাই আৰু জাষ্ট জেডৰ মানটো উলিয়াব লাগে ডাইমেনশ্যনেল ফৰ্মুলাৰ মেথডটো ইউজ কৰি বুজি পাইছা যাক আমি ক'ম মেথড অফ ডাইমেনশ্যনছ ইউজ কৰি জাষ্ট এক্স ৱাই জেড উলিয়াম ইয়াত পুট কৰি দিম হৈ গ'ল সেইটো এটা ইকুৱেশ্যন হ'ব চোৱা কেনেকৈ লিখিম চোৱা নেক্সট ষ্টেপটো একদম ধুনীয়াকৈ নোটটো বনাই যাব পাৰা এজ ইট ইজ ইয়াক এটা ইকুৱেশ্যন নাম্বাৰ দি দিব পাৰোঁ ইকুৱেশ্যন নাম্বাৰ ওৱান ছাপ'জ বা আৰু এটা কাম মই কৰিব পাৰোঁ ইয়াতে কি কৰিব পাৰোঁ চোৱা টি এইটোক যিটো কোৱা হয় সমানুপাতিক চিনটো তাক আঁতৰাই দিলে আমি কি লিখোঁ সমানুপাতিক ধ্ৰুৱক প্ৰপৰ্চনেলিটি কনষ্টেণ্ট ইয়াত এটা প্ৰপৰ্চনেলিটি কনষ্টেণ্ট আহিলে কে এল টু দি পাৱাৰ এক্স এম টু দি পাৱাৰ ৱাই জি টু দি পাৱাৰ জেড কনষ্টেণ্টবিলাক সদায় এটা নাম্বাৰ হয় চ' ই ডাইমেনশ্যনটোত কোনো ধৰণৰ এফেক্ট নকৰে অকল এইকেইটাহে বুজি পাইছা এতিয়া মই দি দিওঁ ইয়াক সমীকৰণ নম্বৰ এক ইকুৱেশ্যন নাম্বাৰ ওৱান হ'ল এতিয়া এটা ইম্পৰ্টেণ্ট কাম কৰিম মই কম্পেয়াৰিং
the diamond Sonel formula for left hand side and right hand side. তুমি এটা কথা গম পাইছা যে ইকুয়েশনটো এটো শুদ্ধ হৈ আছে এটো আমাক কোয়েশনটোতে কৈছে যে t সমানুপাতিক এটো শুদ্ধ হৈ আছে গটিকে left hand আৰু right hand sideৰ dimensional formula কিটা equal হ'ব তাৰ মানে এটা কম্পেয়াৰ কৰি আমি তাৰ হেল্পত xyz টো উলিয়ালোঁ কেনেকে কৰিম তাৰ মানে left hand side কি আছে time so মই যদি লিখো mlt মাছৰ বাবে জিৰো লেংথৰ কথাই নাই টাইমৰ বাবে হে আছে আৰু ৰাইট হেণ্ড চাইডটো ডাইমেনশ্যন কিমান হ'ব কেৰ লগত কোনো ডাইমেনশ্যনে কাম নকৰে সো বাকি কিটা চোৱা লেংথ আছে লেংথ মানে কি লেংথ মানটো আমি জানো এল লিখিম হয় নে এল টু দি পাৱাৰ কিমান হ'ব এক্স হ'ব এম মাছৰ কথা কৈছে বেলেগ বেলেগকৈ লিখিছোঁ কিমান হ'ব ৱাই হ'ব জি এক্সিলাৰেশ্যনৰ কথা কৈছে কি বুলি জানো মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ তাৰমানে এল টি টু দি পাৱাৰ মাইনাছ টু লেংথ টাইম টু দি পাৱাৰ মাইনাছ টু হোল টু দি পাৱাৰ কিমান আছে জেড এইটো দিবলৈ আকৌ নাপাহৰিবা চ' ইয়াৰ পৰা কিমান আহিব চোৱা এল টু দি পাৱাৰ এক্স এম টু দি পাৱাৰ ৱাই হয় এল টু দি পাৱাৰ কিমান জেড টি টু দি পাৱাৰ কিমান মাইনাছ টুৱাইচ জেড হ'বনে একেলগ কৰি লিখোঁ কিমান হ'ব এল টু দি পাৱাৰ এক্স আৰু জেড তাৰমানে এক্স প্লাছ জেড এম টু দি পাৱাৰ ৱাই টি টু দি পাৱাৰ মাইনাছ টুৱাইচ জেড হৈ গ'লনে এতিয়া আমি দেখিছোঁ যে লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইডৰ ডাইমেনশ্যনেল ফৰ্মুলা কম্পেয়াৰ হৈ আছে কম্পেয়াৰ হৈ আছে তাৰমানে কি ইয়াত এমৰ ওপৰত যিটো আছে সেইটো ইয়াৰ এমৰ ওপৰত থকাটোৰ সৈতে ইকুৱেল হ'ব দেয়াৰফৰ মই লিখোঁ এনেকৈ দেয়াৰফৰ কম্পেয়াৰিং দ্য পাৱাৰ্ছ পাৱাৰকেইটা যদি কম্পেয়াৰ কৰা এমৰ ওপৰত জিৰ' আছে ইয়াত এমৰ ওপৰত ৱাই আছে তাৰমানে ৱাই ইজ ইকুৱেলছ টু জিৰ' বুজিলানে খেলটো এতিয়া ইয়াত এলৰ ওপৰত জিৰ' আছে ইয়াত এক্স প্লাছ জেড আছে তাৰমানে কি এক্স প্লাছ জেড ইজ ইকুৱেলছ টু জিৰ' হা বুজিছা বস্তুটো আৰু ইয়াত আছে টিৰ ওপৰত ৱান আৰু ইয়াত টিৰ ওপৰত মাইনাছ টুৱাইচ জেড তাৰমানে কি গম পালা যে মাইনাছ টুৱাইচ জেড ইজ ইকুৱেলছ টু কিমান জিৰ' অ' চৰি ৱান ঠিক আছে তেতিয়াহ'লে ইয়াৰ পৰা কি হ'ব চোৱা জেডৰ মানটো কিমান হ'ব মাইনাছ ওৱান বাই টু হ'বনে ইয়াত যদি মই জেডটো মাইনাছ ওৱান বাই টু বহাই দিওঁ কি হ'ব এক্সৰ মানটো ওৱান বাই টু এইকেইটা বস্তুত এতিয়া ফ'কাছ কৰা এক্সৰ মান ইমান জেডৰ মান ইমান ৱাইৰ মান ইমান হ'লনে তাৰপিছত ডাইৰেক্টলি লিখিলেই হ'ল এই সমীকৰণটোৰ পৰা এই ইকুৱেশ্যনটোৰ পৰা দেয়াৰফৰ ফ্ৰম ইকুৱেশ্যন ওৱান কি হ'ব চোৱা দেয়াৰফৰ ফ্ৰম ইকুৱেশ্যন ওৱান টি ইজ ইকুৱেলছ টু কে টু দি পাৱাৰ এল এক্সৰ মান কিমান হাফ এম টু দি পাৱাৰ ৱাই ৱাই মান কিমান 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 জিৰ' আৰু জি টু দি পাৱাৰ জেডৰ মান কিমান মাইনাছ হাফ হ'ল চ' মই কি বুলি লিখিম কে এল টু দি পাৱাৰ হাফটোক বাৰু মই ৰুট এল বুলি লিখিব নোৱাৰোঁনে পাৰোঁ এম টু দি পাৱাৰ জিৰ'টোক বাৰু মই ওৱান বুলি লিখিব নোৱাৰোঁনে পাৰোঁ যিকোনো বস্তুৰ পাৱাৰ জিৰ' তাৰমানে ওৱান জি টু দি পাৱাৰ মাইনাছ হাফ তাৰমানে কি নোচোৱা জি টু দি পাৱাৰ মাইনাছ হাফ মানে কি হয় ওৱান বাই জি টু দি পাৱাৰ হাফ আৰু পাৱাৰটো হাফ থাকিলে তাক মই ৰুট অভাৰ জি বুলি লিখোঁ গতিকে ওৱান বাই ৰুট জি তাৰমানে কি গম পালা কে ৰুট অভাৰ এল বাই জি টি ইজ ইকুৱেলছ টু কে ৰুট অভাৰ এল বাই জি এণ্ড য়েছ দিছ ইজ য়ৰ ফাইনেল আনচাৰ এইটোৱেই হ'ল এটা ডিৰাইভেশ্যন টাইম পিৰিয়ডৰ বাবে বা আমি ক'ব পাৰোঁ পিৰিয়ড অফ অচিলেশ্যনৰ বাবে এইটো য'ত কে তুমি ভেলুটো পুট কৰিব পাৰা এনেকৈ ধৰণেৰে এটা এক্সপ্ৰেশ্যন কে মানে হৈছে ইয়াত টু পাই ৰুট অভাৰ এল বাই জি টু পাই ৰুট অভাৰ এল বাই জি য়েছ এইটোৱে হৈছে ফাইনেল এক্সপ্ৰেশ্যন দেখিলা আমি কেনেকৈ কৰিলোঁ প্ৰথমতে আমি এইটো বনাই ল'লোঁ এইটো এটা ইকুৱেশ্যন বনালোঁ কাৰ মতে কুৱেশ্যনটোৰ মতে ইয়াৰ লগত সমানুপাতিক এক্স ৱাই জেড উলিয়াবলৈ আমি কি কৰিলোঁ ডাইমেনশ্যনকেইটা কম্পেয়াৰ কৰিলোঁ কম্পেয়াৰ কৰি উলিয়াই এই ইকুৱেশ্যনটোত আকৌ এক্স ৱাই জেডৰ মানটো পুট কৰি দিলোঁ খেলা খতম এইটো খুব ইম্পৰ্টেণ্ট এটা কুৱেশ্যন এইটো মানে আহিবই বুলি ধৰি থোৱা তোমালোকে ফাইনেল এক্সামত এই চেপ্টাৰটোৰ পৰা চ' গতিকে এইটো ভালকৈ পঢ়িবা চ' ইমানখিনিতে আমি আজিৰ ভিডিঅ'টো সামৰোঁ
ইয়ার পিছত আমার পড়বলগিয়া টপিক নাই এটু যেটু চ্যাপ্টার আছে কিন্তু এক্সারসাইজের দুটা কোয়েশন মেবি করব পারো আর একটা ক্লাস লই ঠিক আছে বা আদারওয়াইজ আমি নতুন চ্যাপ্টারও স্টার্ট করব পারো গতি আজির ভিডিওটো আমি ইমানখিনিতে সামৰো যদি ভিডিওটো চাই ভাল পালা কিবা যদি উপকৃত হয়েছো বলে ভাবিছা তেতিয়াহলে এটা লাইক করে দিলে আমার ভাল লাগিব আর শেয়ার করে দিবা যিমান পারা তোমালোকর ফ্রেন্ডসবিলাকর লগত যিমানে বেছিকে ভিউজ আহিব সিমানে অতি সোনকালে আমি ভিডিওবিলাক বনাবলে আমি নিজে মোটিভেট হম এন্ড ইয়েস যদি তোমালোকে আমার লাইভ টিউশন ক্লাসত জয়েন হব বিচারা তেতিয়াহলে আরম্ভণিৰ পৰাই হব পাৰিবা আমার সেশনবিলাক যেতিয়া স্টার্ট হয় তো তোমালোকে ডেসক্রিপশনত থকা হোয়াটসঅ্যাপ নাম্বারটোত আমাক কন্টেক্ট কৰিব পাৰা থ্যাংক ইউ সো মাছ নতুন এটা ভিডিওৰ সৈতে আকৌ লগ পাম।